Praise the Lord. Hallelujah. Hallelujah. Praise the Lord. সকলকে আমাৰ এই অনুষ্ঠান প্ৰাৰ্থনা সমূহলৈ স্বাগতম জনাইছো আৰু আজি পুনৰবাৰ আপোনালোকৰ আগলৈ আমি ঈশ্বৰৰ পবিত্ৰ বাক্য আৰু প্ৰাৰ্থনাৰে আগবাঢ়ি আহিছো আৰু আমি আপোনালোকৰ বাবে এইখিনি সময়ত আমি প্ৰাৰ্থনা কৰিম আৰু তাৰ আগতে আমি ঈশ্বৰৰ বাক্য আলোচনা কৰিম গতিকে জয় জয়তে আমি আপোনালোকক এইটোৱে অনুৰোধ কৰো এই অনুষ্ঠানত যেতিয়া আপোনালোকে যোগদান দিয়ে প্ৰথমৰ পৰা শেষলৈকে যেন উপস্থিত থাকে এই প্ৰগ্ৰামৰ আৰম্ভণিৰ পৰা যেতিয়াই আপুনি যোগদান দিব শেষলৈকে যেন আপোনালোকে উপস্থিত থাকে মই এনে আপোনালোকক অনুৰোধ জনালো কিয়নো এই অনুষ্ঠান যি প্ৰাৰ্থনাৰ সময় প্ৰতি শুকুৰবাৰে সন্ধিয়া 7টা বজাত আমি ফেচবুক লাইভৰ যোগেদি আপোনালোকৰ বাবে আগবঢ়াই আহিছো এই প্ৰগ্ৰামটো হৈছে এক বেলেগ ধৰণৰ প্ৰগ্ৰাম ইয়াত ঈশ্বৰৰ অনুগ্ৰহ আৰু আশীৰ্বাদ লগতে আপোনালোকৰ বাবে আমি প্ৰাৰ্থনা কৰো আপোনালোকৰ বাবে আমি নিবেদন কৰো ঈশ্বৰৰ ওচৰত সেইকাৰণে আপোনালোকৰ উপস্থিতি আমি প্ৰথমৰ পৰা শেষলৈকে কামনা কৰো যিসকলে প্ৰাৰ্থনা অনুৰোধ ইতিমধ্যে পঠিয়াই দিছে আমালৈ হোৱাটছএপৰ যোগেদি আমি তেওঁলোকৰ নামসমূহ পাইছো বিষয়সমূহ পাইছো আমি সেই সকলোবিলাক আজি অনুষ্ঠানত নাম লৈ যিসকলৰ নাম আমি লব পাৰো তেওঁলোকৰ নাম লৈ আৰু যিসকলে অনুৰোধ কৰিছে আমাৰ নাম উল্লেখ নকৰিব আমি তেনেধৰণেই তেওঁলোকে বিচৰাৰ দৰে প্ৰাৰ্থনা কৰি লৈ যাম কিন্তু যেতিয়া মই এটা কথাই অনুৰোধ জনাওঁ যেতিয়া আপোনালোকে প্ৰাৰ্থনাৰ অনুৰোধ দিছে নাম প্ৰকাশ কৰা বা নকৰা এই বিষয়টো ভয় কৰিব কাৰণে নহয় কিয়নো আমি ঈশ্বৰৰ ওচৰত নিবেদন কৰি আছো আমি ঈশ্বৰ পবিত্ৰ ঈশ্বৰৰ ওচৰত নিবেদন কৰি আছো গতিকে আমি নাম লৈ প্ৰাৰ্থনা কৰিলে একে নামৰ অনেক ব্যক্তি থাকিব পাৰে গতিকে আমি নাম উল্লেখ নকৰিব বুলি বহুতে দিয়ে আমি মানি লৈছো আমি তেওঁলোকৰ যিদৰে বিচাৰিছে আমি সেইদৰেই প্ৰাৰ্থনা কৰিম কিন্তু ভয় নকৰিম সৰ্বশক্তিমান ঈশ্বৰৰ ওচৰত নিবেদন কৰিছে তেখেতে নিৰ্ভয় হবৰ কাৰণে কৈছে গতিকে আপুনি ভয় নকৰিব বিশ্বাসত থাকক ঈশ্বৰক বিশ্বাস কৰাৰ যোগেদি আপুনি আগবাঢ়িব পাৰিব ভয়ে আপোনাক অনেক পিছুৱাই লৈ যাব ভয়ে আপোনাক দুৰ্বল কৰিব কিন্তু আপোনাক যেতিয়া বিশ্বাসত থাকিব আপোনাৰ জীৱনত ঈশ্বৰে কাম কৰিব আজি অনুষ্ঠানত আপোনালোকৰ প্ৰত্যেকৰ ওপৰত আশীৰ্বাদ থাকিবৰ বাবে আমাৰ এই অনুষ্ঠানত আশীৰ্বাদ থাকিবৰ বাবে বাক্যত আশীৰ্বাদ থাকিবৰ বাবে প্ৰাৰ্থনাত আশীৰ্বাদ থাকিবৰ বাবে আমি এইখিনি সময়ত ঈশ্বৰৰ ওচৰত নিবেদন কৰিব কাৰণে গৈ আছো আৰু মই ঋণাক অনুৰোধ কৰিছো যাতে আজি এই অনুষ্ঠানৰ বাবে তেওঁ প্ৰাৰ্থনা কৰে ঈশ্বৰক ধন্যবাদ দিছো হয় ঈশ্বৰে আমাক আশীৰ্বাদ কৰাৰ কাৰণে আমি জীয়াই আছো আৰু তেওঁ ওচৰ চাপিবৰ কাৰণে পাইছো সুন্দৰ সময় দিছে আমাৰ এই উদ্দেশ্য আছে যিমান দুখ পোৱা কষ্ট পোৱা সমস্যা আছে উদ্ধাৰ বিচাৰে কৰপা শান্তি কৰপা আনন্দ পাম কৰপা আমাৰ কাৰণে ৰাস্তা খুলিব আমি তেওঁলোকৰ কাৰণে এই প্ৰগ্ৰামটো আমি লৈছো তেওঁলোকে যে ঈশ্বৰৰ ওচৰত চাপক ঈশ্বৰক জানক যিটো জীৱন্ত ঈশ্বৰ জীৱন দেউতা তেওঁৰ ওচৰত যেতিয়া আমি প্ৰাৰ্থনা কৰো তেওঁ আমাক ৰাস্তা দেখায় আৰু সকলো দুখ কষ্ট পৰা তেওঁ যে উদ্ধাৰ কৰে সেই ঈশ্বৰৰ ওচৰত আমি প্ৰাৰ্থনা কৰিবৰ কাৰণে আপোনালোকৰ বহুত মানুহ আমাৰ ওচৰত প্ৰাৰ্থনা সহায় বিচাৰে যিমান চবে জানে তেওঁলোকে প্ৰাৰ্থনা বিচাৰে আৰু বহুত চবে কষ্ট পাই আছে তেওঁলোকৰ উদ্ধাৰৰ কাৰণে আমি এই প্ৰগ্ৰামটো ৰাখিছো আহক মই এটা বাক্য পঢ়ি পেলাই মই প্ৰাৰ্থনা কৰি দিম আজি যিটো প্ৰগ্ৰাম আছে তাকেনে ইয়াতে গীতমালা 67:1-2 মই পঢ়ি পেলাই দিম ইয়াতে গীতমালা আৰু ভজন সংগীত হিন্দী দি কলে 67 পৰমেশ্বৰ হম পৰ অনুগ্ৰহ কৰ আৰু হমকো আশীষ দে ৱো হম পৰ আপনে মুখ কা প্ৰকাশ চমকায়েগা ইয়াতে লিখা আছে পৰমেশ্বৰ হম পৰ অনুগ্ৰহ ঈশ্বৰ আমাক উদ্ধাৰ কৰ কোট মানুহে ঈশ্বৰ মোৰ প্ৰাৰ্থনা কিয় নুশুনে প্ৰভু মই আজি ইমান কষ্টত বহি আছো সমস্যাত আছো চিন্তাত আছো কৈ পেলাই আমি যেতিয়া বিচাৰো তেতিয়া আমি ঈশ্বৰৰ ওচৰত হম পৰ অনুগ্ৰহ ঈশ্বৰ মোৰ ওপৰত অনুগ্ৰহ কৰক আৰু ঈশ্বৰৰ যে আশীৰ্বাদ আমাৰ জীৱনত আহক আমাৰ আশীৰ্বাদ চব কিয় কেনে ৰখে বহুত আশীৰ্বাদ আমি পাব লাগে ঈশ্বৰৰ আশীৰ্বাদ কেলে আমি ঈশ্বৰৰ ৰচনা হয় ঈশ্বৰৰ সৃষ্টি হয় ঈশ্বৰে আমাক বনাইছে
তেওঁ স্বৰূপ হয় আমি কিন্তু আমাৰ প্ৰাৰ্থনা কিয় ৰখে কিয়নে আমাৰ ভুলৰ কাৰণে আমাৰ অপৰাধৰ কাৰণে আমি ঈশ্বৰক যিটো সন্মান দিব লাগে সেইটো সন্মান নিদিয়া কাৰণে আজি আমাৰ জীৱনত দুখ কষ্ট সমস্যাটো আহে যেতিয়া আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰি মুস্কৰ অনুগ্ৰহ বহু হাবৰ আপনে মুখ কা প্ৰকাশ চমকাইগা ঈশ্বৰে যেতিয়া আমি প্ৰাৰ্থনা কৰো ঈশ্বৰৰ মুখৰ পোহৰটো আমাকটা আমাক পোহৰ দিয়া মানে আশীৰ্বাদ দিয়া আমাৰ আন্ধাৰটো দুখটো সমস্যাটো ঈশ্বৰে দূৰ কৰে সেইকাৰণে আমি ঈশ্বৰৰ ওচৰত আহিব কাৰণে এতিয়া সন্ধিয়া প্ৰত্যেক শুকুৰবাৰে আমি 7টা বজাত যিটো প্ৰগ্ৰাম লৈছো যে আপোনালোকে ঈশ্বৰৰ ওচৰত চাপক ঈশ্বৰক জানক যেতিয়া আপোনাক সমস্যাত দুখ কষ্টত থাকিব কেতিয়াবা এনেকুৱা সময় হৈ যায় যিটো কোনো উপায় নাইকিয়া ঘৰত মানে প্ৰব্লেমত থাকে বেমাৰত থাকে হস্পিটেল যাব নোৱাৰে টকা পইচা নাইকিয়া সেইটো সময়ত সেই ঈশ্বৰ আমাক সহায় কৰে সেইটো কাৰণে আমি এই ছাবজেক্টটো লৈছো যে আপুনি লোকেও নিজৰ সমস্যা সময় যেতিয়া ঈশ্বৰক প্ৰাৰ্থনা কৰিব ঈশ্বৰ আপোনাৰ ওচৰতে থাকে ঈশ্বৰ আপোনাৰ লগতে থাকে সেইটো ৰাস্তা দেখাই দিব কাৰণে যে আপুনি যেতিয়া প্ৰাৰ্থনা কৰিব ঈশ্বৰে শুনিব সৰ্বশক্তিমান ঈশ্বৰ যেহোবা আপুনি হয় অতি মৰমীয়াল পিতা আপুনি হয় আপুনি আমাক দয়া কৃপা অনুগ্ৰহ কৰা কেনে সুন্দৰ সময় সুন্দৰ সুযোগ আপুনি দিছে হয় প্ৰভু আপুনি জীয়াই থকা কেনে আজি এই শুকুৰবাৰে আমি যে আপোনাৰ সেৱা আপোনাৰ প্ৰণিপাত আপোনাক ধন্যবাদ দিব কেনে আপুনি আমাক আশীৰ্বাদ কৰি দিছে হে পবিত্ৰ ঈশ্বৰ মই আপোনাৰ ওচৰত নিবেদন আৰু প্ৰাৰ্থনা কৰিছো আপোনাৰ দেখাত মই যিমান দায়িত্ব কপৰাত কৈছো লগতে পাষ্টৰৰ ভুল পাতি ক্ষমা কৰিব যিমান সন্তানে আজি এই প্ৰগ্ৰামত এটেণ্ড আছে প্ৰভু তেওঁলোকে এই সময়টো আপোনাৰ ওচৰত আহিছে তেওঁলোকৰ প্ৰত্যেকজনৰ ভুল পাতে যত যতে আছে প্ৰভু পৰমেশ্বৰ নিজৰ ঘৰত যতে অনলাইন যোগেদি তেওঁলোকে এটেণ্ড কৰিছে তেওঁলোকৰ প্ৰত্যেকজনৰ ভুল পাতি ক্ষমা কৰ জানি পেলাই কৰা আঞ্জান কৰা তাই দুখ কৰা প্ৰভু প্ৰভু পৰমেশ্বৰ মনুষ্য জাতি হোৱাৰ কাৰণে পাপ অপৰাধটো হৈ যায় প্ৰভু আপুনি ক্ষমা কৰি দিব কিয়তো আপুনি ক্ষমা কৰা ঈশ্বৰ হয় প্ৰভু দয়ালু পিতাই প্ৰভু আপুনি আমাৰ কাৰণে সেই কালবাৰীৰ ভক্ত হৈছিলে তাৰপৰা পিতা পৰমেশ্বৰ আমাক উদ্ধাৰৰ পথটো দেখাইছিলে সেই পবিত্ৰ ঈশ্বৰ আমাৰ প্ৰত্যেকজনৰ ভুল পাতি ক্ষমা কৰি দিয়ে আমাৰ মাজত যি চাটানে আত্মা পাপ আত্মা বেমাৰী আত্মা দুখ কষ্ট আনি দিবা আৰু বিশ্বাসটো দুৰ্বল কৰি দিয়া আত্মা চা অনলাইন যোগেদি যিমান ভাই ভনী হিচাপে আজি ইয়াত প্ৰগ্ৰামত এটেণ্ড কৰিছে তেওঁলোকৰ জীৱনৰ পাশ্চাত যিকোনো সমস্যা পাপ আত্মা চব যিশু কৃষ্ণ নাম ওলাই যা ৰাস্তা খুলিবকে নিদিয়া যিশুত নাম পৰা ওলাই যা সাউণ্ড চিষ্টেম লাইট চিষ্টেমৰ যোগেদি নেটৰ যোগেদি প্ৰব্লেম কৰি দিয়া যিশুত নামৰ পৰা ওলাই তোলাই যা অ' হালেলুয়া অ' পবিত্ৰ ঈশ্বৰ আপোনাক ধন্যবাদ দিছো প্ৰভু আপুনি পবিত্ৰ হয় আপোনাৰ ওচৰত চাপিব কেনে আমি পবিত্ৰ হব প্ৰভু কোনো খাট আৰু কোনো চাবোনেই দিয়ে আমাৰ পাপ চব হোৱা নাযায় কিয়নো আমাৰ পাপ চব হিন্দু বৰিণীয়া লাজ এনেকা কাম আছে প্ৰভু আপোনাৰ পবিত্ৰ তেজ সেই কালবাৰীত বোৱা তেজেদি আমাৰ প্ৰত্যেকজনৰ ভুল ভাতি ক্ষমা কৰি উচি পবিত্ৰ কৰি দিয়ক আজি যি ভাই ভনী হিচাপে নিজৰ সময় লৈ পেলাই পিতা পৰমেশ্বৰ আজি আপোনাৰ উচ্চ চাপিছে প্ৰভু তেওঁলোকৰ জীৱনতো আপুনি মেৰেকল কৰিব আপুনি তেওঁলোকক দৃষ্টি দিয়ক আৰু প্ৰভু তেওঁলোকে নিৰাশ হ'ব কাৰণে আশীৰ্বাদ পাব কাৰণে আপুনি আশীৰ্বাদ কৰি দিয়ক অ পবিত্ৰ ঈশ্বৰ যি পাষ্টৰে আমাৰ বাক্য দিব এই বাক্যৰ ওপৰত আপুনি আশীৰ্বাদ কৰি দিব প্ৰভু পৰমেশ্বৰ বাক্যত কোৱা গৈছে যাৰ কাণ আছে তেওঁলোকে শুনো কাণ সকলোৰে আছে কিন্তু আপোনাৰ বাক্য শুনিব কেনে সেই কাণটো আপুনি দিয়ক আৰু এনেকুৱা নতুন মন নতুন হৃদয় দিয়া আপোনাৰ বাক্য অন্তৰত থাকিব ধাৰ্মিক জীৱন যাপন কৰক অ হালেলুয়া পবিত্ৰ ঈশ্বৰ তেতিয়া তেওঁলোকে প্ৰাৰ্থনা কৰিব তেওঁলোকৰ প্ৰাৰ্থনা শুনি পেলাই তেওঁলোকক আপুনি সুস্থ কৰিব আপুনি আশীৰ্বাদ কৰি দিব ধন্যবাদ দিছো প্ৰভু আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰা কেনে এই ছাৰ্ভিচটো প্ৰথমৰ পৰা পেলাই লাষ্টলৈকে মই আপোনাৰ হাতত সুদাই দিছো প্ৰাৰ্থনা নাজেৰে প্ৰভু যীশুৰ নামত খুজিছো আমেন প্ৰেইজ দ্য লৰ্ড প্ৰেইজ দ্য লৰ্ড প্ৰেইজ দ্য লৰ্ড ধন্যবাদ সুন্দৰ সময়ৰ কাৰণে আৰু আমি পুনৰবাৰ আপোনালোকৰ বাবে প্ৰাৰ্থনা কৰিবলৈ
আজি এই সময় পালো আৰু মই অতি আনন্দিত যে আজি বহুত ভাই ভনী সকলে নিজৰ নিজৰ টেষ্টিমনি পঠিয়াইছে আমি যোৱা সপ্তাহত বহুত টেষ্টিমনি পালো আজিও তেনেদৰে টেষ্টিমনি বা হাক্য আমালৈ তেওঁলোকে পঠিয়াই দিছে আৰু আমি এই টেষ্টিমনি সমূহ আপোনালোকৰ আগত এটি এটি কৈ আমি আনিম আপোনাৰ জীৱনতো ঈশ্বৰে আচৰিত কাম কৰিছে আৰু প্ৰধান আটাইতকৈ ডাঙৰ আচৰিত কাম হৈছে যে আপুনি আৰু মই আজি জীয়াই আছো আৰু জীয়াই থকাৰ পিছত আমাৰ ঈশ্বৰক আমি তাৰ সলনি কি দিম ঈশ্বৰক তেওঁ আমাক জীৱন দিয়াৰ কাৰণে আমি তেওঁক কি দিম আমি তেওঁক দিবলৈ আমাৰ ওচৰত একো নাই We have nothing to give in return of the blessings that He bestowed upon us. You cannot purchase the blessing of God by any means. You cannot purchase. Apunar jibon tu apuni kini labonware. Apunar uporot thoka Ishwaror akribad apuni kini labonware. Pohor okoman kini lo buli kole apuni dinor hujjor pohor kini labonware. মই আজি ৰাতিটো মই লাগে আৰু দীঘলীয়া হ'ব লাগে বুলি ক'লে ৰাতিটো আপুনি মই কিনি ল'ব নোৱাৰো নাই মই 80 বছৰ বয়সত মৃত্যু নহয় বুলি আৰু বাঢ়ি যাম তাৰ কাৰণে মোক আৰু 1 ঘণ্টা 2 ঘণ্টা বঢ়াই দিব বুলি ক'লে আমি বঢ়াব নোৱাৰো কিন্তু ঈশ্বৰৰ যেতিয়া ইচ্ছা হয় তেওঁ যেতিয়া আশীৰ্বাদ কৰে তেওঁ বাইবেলত কৈছে দীৰ্ঘ জীৱনেৰে মই তেওঁক তৃপ্ত কৰো মই গীতমালা 91 ষোল্ল পদ তাত যদি আমি চাও সাম নম্বৰ 91 এণ্ড ভাৰ্চ 16 দীৰ্ঘ আয়ুৰে মই তেওঁক তৃপ্ত কৰিম মই তেওঁক মোৰ পৰিত্ৰাণ প্ৰাপ্ত কৰিম আই উইল ছেটিছফাই হিম উইথ লং লাইফ ইট ইজ গড এইটো মই নহয় দেই যেতিয়া মই বুলি কৈছো মোক আপোনালোকে নাভাবিও যে মই কাৰোবাক দীৰ্ঘ জীৱন দিম এইটো মই মানে ঈশ্বৰে কৈ আছে উইথ লং লাইফ I will satisfy him. Dirgho jibonere moi teok hantushto korim, hokhi korim. And show him my salvation. Aru teok mor poritran to dekhuam, poritran prapto korim. Christian ba ami bishwasi hokole, eta bostu amar mukhot thake aru heya hoise poritran ba salvation. Poritran palene buli jetia amak khuda jay. তেতিয়া আমি এটা যিসকলে খ্ৰীষ্টীয় বিশ্বাসী প্ৰভু যীশুৰ পিছত চলোতা হয় তেওঁলোকে কিছুমানে ক'ব পাৰে যে হয় মই পৰিত্ৰাণ পালো বা বহুতে ক'ব পাৰে নহয় মই পৰিত্ৰাণ পোৱা নাই পৰিত্ৰাণ মানে হৈছে উদ্ধাৰ পোৱা টু ৰিচিভ চেলভেশ্যন মিনছ ফ্ৰম গড হু হেজ চুজ ইউ এণ্ড হি হেজ এপইণ্ট ইউ চ' ডেট ইউ কেন এণ্টাৰ ইন দ্য কিংডম আপোনাক মনোনীত কৰিলে নিযুক্ত কৰিলে যাতে আপুনি তেওঁৰ সৈতে অনন্ত জীৱনত প্ৰৱেশ কৰিব পাৰে ইটাৰনেল লাইফ গতিকে পৰিত্ৰাণ প্ৰাপ্ত হলো বুলি আমি কেনেকৈ গম পাওঁ যিদিনাখন আমি নিজৰ পাপ সৰ্বস্ব আমাৰ যিমান পাপ আছে আমি তেওঁৰ আগত ক্ষমা বিচাৰো আৰু আমি তেওঁৰ তেজেৰে ধৌত হওঁ চফা হওঁ জব হাম লোক য়েশু কা আগে আপনে গুনাহো কো স্বীকাৰ কৰতে মাফি মাংগতে হে আৰু জব হাম লোক কো জো হৰেক পাপ কো য়েশু নে আপনা লহু সে ধো দেতে হে ক্যোঁকি য়ে সব কুছ বিশ্বাস কে দ্বাৰা হি হোতে হে যেতিয়া আপুনি পাঠ না কৰে এইটোত আপোনাক বিশ্বাস দৰকাৰ আছে যোৱাবাৰ মই আপোনালোকক ভালদৰে বুজাই দিছিলো যিসকলে আমাৰ এই প্ৰগ্ৰামটো যোৱাবাৰ মিছ কৰিছে তেওঁলোকে আমাৰ ইউটিউব চেনেল এমেজিং গ্ৰেচ অনলাইন এই চেনেলটো ছাবস্ক্ৰাইব কৰিব বহুতে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তাতে ছাবস্ক্ৰাইব কৰি ৰাখিলে আমাৰ এই প্ৰগ্ৰাম যদি আপোনাৰ মিছ হয় আপুনি ইউটিউবত চাবলৈ পাব গতিকে বিশ্বাস কিন্তু কৰ্ম উইডাউট ফেইথ Faith without deed is dead. আপোনাৰ বিশ্বাস হলে কৰ্ম কৰিব লাগিব যেতিয়া আপুনি বিশ্বাস কৰিছে তেতিয়ালে আপুনি স্বীকাৰ কৰিব তেওঁৰ আগত হৈছে সো এতিয়া আমি পঢ়িছো যে ইন ৰিটাৰ্ণ অফ হিজ ব্লেছিংছ ঈশ্বৰে দিয়া আশীৰ্বাদৰ সলনি আমি তেওঁক কি দিম ইয়াতে বাইবেলে কৈছে গীতমালা 103 Psalm 103 এক পদ আমি চাওঁ গীতমালা 103 এক পদ হে মোৰ মন জিহুৱাৰ ধন্যবাদ কৰা হে মোৰ অন্তৰত থকাবিলাক তেওঁৰ পবিত্ৰ নামৰ ধন্যবাদ কৰা
ইংরেজি নিউ ইন্টারন্যাশনাল ভার্সনত কইছে প্রেজ দ্য লর্ড ও মাই সোল অল মাই ইনমোস্ট বিং প্রেজ হিজ হোলি নেম প্রেজ দ্য লর্ড মানে ঈশ্বরৰ প্ৰশংসা কৰা আজি আপোনালোকে বহুতে আমাৰ অনুষ্ঠানৰ যোগেদিয়ে হওক বা অন্যান্য খ্ৰীষ্টীয় অনুষ্ঠানৰ যোগেদিয়ে হওক প্রেজ দ্য লর্ড এই আপুনি শুনিবলৈ পায় সেন্টেন্স বাক্যটো প্রেজ দ্য লর্ড প্রেজ দ্য লর্ড বহুতে ভুলকে লিখে প্রেজ মানে প্রশংসা করা দ্য লর্ড মানে প্রভুৰ বা ঈশ্বৰৰ প্রশংসা করা বা লেট আস প্রেজ আমি একেলগে মিলি তেওঁ প্রশংসা করো যেতিয়া আমি আপোনাক লগ পাইছো আমি তেওঁ প্রশংসা করো ধন্যবাদ যে আপোনাক লগ পাব দিলে প্রেজ দ্য লর্ড আপোনাৰ লগত কথা পাতিব দিলে প্রেজ দ্য লর্ড আপোনাৰ লগত আমি দেখা হলো প্রেজ দ্য লর্ড আপুনি জীবিত আছে প্রেজ দ্য লর্ড আপোনাক ঈশ্বৰে আশীর্বাদ কৰিছে প্রেজ দ্য লর্ড প্রেজ দ্য লর্ড প্রেজ দ্য লর্ড আমি ঈশ্বৰৰ মহিমা কৰো প্রশংসা কৰো ইয়াতে বাইবেলত কৈছে প্রেজ দ্য লর্ড তোমালোকে যিহুৱা ধন্যবাদ কৰা হে মোৰ মন মনটো এতিয়া আপোনাৰ মনটো এই সময়ত আপুনি আমাৰ এই অনুষ্ঠানত ভাগ লৈ আছে ইউটিউবৰ যোগেদিয়ে হওক ফেচবুকৰ যোগেদিয়ে হওক আপুনি আমাৰ প্ৰগ্ৰামত ভাগ লৈ আছে কিন্তু আপোনাৰ শৰীৰটো বা চকু দুটাই এই প্ৰগ্ৰামটো চাই আছে বা শৰীৰটো ইয়াতে বহি আছে কিন্তু মন এই মনটো ইয়াত নাই হবলা বা বাহিৰত গৈছে হবলা আপোনাৰ মনটো আপোনাৰ কামত লাগি আছে চাগে আপুনি এই প্ৰগ্ৰামৰ যোগেদি মানুহে আশীৰ্বাদ পাইছে গতিকে ময়ো আশীৰ্বাদ লবলৈ যোগদান দিবলৈ আপুনি এই বাধ্যতাত আহিছে কিন্তু মনটো এতিয়াও ব্যৱসায়ত লাগি আছে মনটো এতিয়াও বন্ধুবিলাকৰ কাৰণে চিন্তা কৰি আছে মনটো এতিয়াও বেলেগ কাৰণে চিন্তা কৰি আছে কিন্তু ঈশ্বৰে ইয়াতে কৈ আছে যে হে মোৰ মন যিহুৱাৰ ধন্যবাদ কৰা সো ইউ এণ্ড মি গড চেজ অল অফ আছ টু প্ৰেজ হিম because he needs the praise he is the worthy of our praise ekmatro ishore hoy prashanka par jiggo ami teore mohima korbo lage ami teore prashanka korbo lage ami teore stuti korbo lage teor bahire kono nai gotike ami tekhetok dhonnobad debo lage sundor ashirbad kora babe yade ami testimony dekhibole pao egoraki bhoni dipa তেখেতর ভাগিনীর বাবে প্রার্থনা বিচারিছিলে আজির পৰা তেওঁ লিখিছে সাত আঠ মাহৰ আগতে এই ভনী দীপাই তেখেতর ভাগিনীর বাবে প্রার্থনা বিচারিছিলে ভাই ঈশান তেওঁ নামটো তেওঁ চাকৰি তেওঁ শিক্ষিত তেওঁ ভাল তেওঁ ডিগ্ৰী আছে কিন্তু চাকৰি নাছিলে কিন্তু সাত আঠ মাহ তেওঁলোকে প্রার্থনাত আছিলে ইয়াতে লিখিছে ঈশ্বৰৰ প্রশংসা হোক প্রেজ দ্য লর্ড তার ভাঙনি অসমীয়া লিখা আছে ঈশ্বরের প্রশংসা হোক আমার ভাগিন ঈশান ঈশ্বরের আশীর্বাদত চাকরিটো হয়েছে প্রেজ দ্য লর্ড ঈশ্বরে তেওঁ আজি সাত আঠ মাহ প্রার্থনার পিছত এটা চাকরি দান করেছে সাত আঠ মাহৰ আগতে আজির পৰা সাত আঠ মাহৰ আগতে তার হয়ে আপনা খবর আশ্রম প্রার্থনা বিচাৰিছিল তার মাকেও এবছরমান প্রতি শুকুরবারে উপবাস রাখিছিলে আজি তারে ফল লাভ করেছে ঈশ্বরক কোটি কোটি বার ধন্যবাদ দিছে প্রেজ দ্য লর্ড আমি একো দিব নোৱাৰো আজি এই ভাইজন চাকরি বিহীন হৈ হয়তো আর্থিক ফালৰ পৰা অসুবিধা হৈ আছিল কিন্তু বিশ্বাস কৰি তেওঁ পৰিয়ালে মাকেও প্ৰতি শুকুৰবাৰে উপবাস লৈ নিজৰ ঘৰতে প্ৰাৰ্থনা কৰাৰ অন্তত ঈশ্বৰে তেওঁৰ জীৱনত কি দিলে এটা চাকৰি এটা কাম দিছে যিটোৰ যোগেদি তেওঁ জীৱন যাপন কৰিব পাৰিব আহি থকা দিন লগত পৰিয়ালক তেওঁ সহায় দিব পাৰিব তেওঁ উন্নতি হব গতিকে তেওঁ এতিয়া ঈশ্বৰক কি দিব ঈশ্বৰে কৈছে ঈশ্বৰৰ প্ৰশংসা কৰা প্ৰাইজ দ্য লর্ড আমি ঈশ্বৰক ধন্যবাদ দিব লাগে ঈশ্বৰৰ প্ৰশংসা কৰিব লাগে ঈশ্বৰৰ মহিমা কৰিব লাগে আৰু সেইকাৰণে অন্তৰত থকাবিলাক আপুনি আপোনাৰ কামৰ সময়ত ব্যৱসায়ৰ সময়ত বা যাত্ৰাৰ সময়ত বা ঘৰত থকা সময়ত আমি ব্যস্ত হৈ থাকো আৰু যেতিয়া এনেই থাকো আমাক লগ দিবৰ কাৰণে টিভি আহি যায় আমাক লগ দিবৰ কাৰণে মোবাইলটো আহি যায় আমাক লগ দিবৰ কাৰণে বহুতৰ কাৰণে এলকহল মদজাতীয় বস্তু আহে বহুতক লগ দিবৰ কাৰণে চিগাৰেট আহে নিচাজাতীয় দ্ৰব্য আহে কিন্তু এইবিলাকে আপোনাক ঈশ্বৰৰ ওচৰলৈ লৈ নাযায়
আপুনি খোৱা বস্তুবিলাকৰ যোগেদি নিচাজাতীয় বস্তুৰ যোগেদি টিভিটোৰ যোগেদি এবা মোবাইলৰ যোগেদি আপুনি ঈশ্বৰৰ ওচৰ যাব নোৱাৰে আপোনাৰ মনটোহে তাত লাগি থাকে আপুনি তাক চাই থাকে আনন্দ লৈ থাকে কিন্তু ইয়াৰ পৰা আপোনাৰ বা আপোনাৰ ঈশ্বৰৰ কামত একো লাভৱান নহয় কিন্তু আপুনি ঈশ্বৰক লাভৱান ঈশ্বৰক ধন্যবাদ দিবৰ কাৰণে আপুনিও বেনিফিট পাবৰ কাৰণে হে মোৰ মন ঈশ্বৰৰ প্ৰশংসা কৰা আপোনাৰ মনটো ঈশ্বৰৰ লগত লগাই ৰাখে বাৰু সেই কাৰণে বাইবেলত প্ৰভু যীশু খ্ৰীষ্টই নিজৰ শিষ্যবিলাকক এটা কথা কৈছিলে যতেই তোমাৰ ধন ততেই তোমাৰ মন প্ৰেজ দ্য লৰ্ড যতেই তোমাৰ ধন ততেই তোমাৰ মন আপোনাৰ যদি ঘৰত যদি আপুনি বহুতখিনি হোম বা বহুত টকা পইচা লাগি ৰাখি দিছে আলমাৰিত বা লকাৰত আপোনাৰ মনটো বাৰে বাৰে ঘূৰি সেই তাতে লাগি থাকিব কোনোবাই লকাৰটো খুলিলে নেকি কোনোবাই চোৰ আহি ভাঙি নিলে নেকি কোনোবা ডকাইত নিলে নেকি আপোনাৰ সোণখিনিৰ ওপৰত আপোনাৰ সেই লকাৰত থকা টকা পইচাৰ ওপৰত আপোনাৰ মনটো লাগি থাকিব কিন্তু যদি আপোনাৰ সৰ্বস্ব সোণৰূপ ধন সম্পত্তিতকৈ বেছি গুৰুত্ব যদি আপুনি ঈশ্বৰক দিয়ে তেনেহলে ঈশ্বৰত আপোনাৰ মনটো লাগি থাকিব আৰু যেতিয়া ঈশ্বৰত আপোনাৰ মনটো লাগি থাকিব তেতিয়া আপুনি সময় পাব অৱকাশ পাব যে আপুনি মাজে মাজে আপুনি ঈশ্বৰৰ প্ৰশংসা কৰিব পাৰিব ধন্যবাদ দি থাকিব পাৰিব আপোনাৰ মনটো তেওঁক লাগি থাকিব আপুনি ঘৰত আছে এনেই আছে আপুনি প্ৰাৰ্থনা কৰিব যাত্ৰা কৰি আছে আপুনি হয়তো গাড়ী বা বাছত বহি আছে তেনেহলে আপুনি বাছত বহিও আপুনি ঈশ্বৰক স্তুতি কৰি থাকিব পাৰিব প্ৰেজ দ্য লৰ্ড হালেলুয়া বা বাইক চলাই গৈ আছে আপুনি এইখিনি সময়ত বেলেগ কথা নাভাবি প্ৰেজ দ্য লৰ্ড ঈশ্বৰ মই আজি এই যাত্ৰা কৰিছো মোৰ সংগী হোৱা হালেলুয়া ঈশ্বৰৰ গীত গাই প্ৰশংসা কৰি আপুনি যাত্ৰা কৰি থাকিব পাৰিব বা আপুনি কামলৈ গৈ আছে ডিউটিত আছে আপুনি যেতিয়া অকণমান সময় পাইছে আপুনি চকু বন্ধ কৰি বা চকু খুলিও ঈশ্বৰক ধন্যবাদ দিব পাৰে বা আপোনাৰ ব্যৱসায় আপুনি দোকানত আছে বা আপোনাৰ যিকোনো ব্যৱসায় হওক আপুনি সেইখিনিতো ঈশ্বৰক ধন্যবাদ দিব পাৰে কিয়নো আপোনাৰ মন আপুনি কত লগাইছে ঈশ্বৰত আপোনাৰ ধন ঈশ্বৰ যেতিয়া ঈশ্বৰ আপোনাৰ ধন হব তেতিয়া তেওঁ আপোনাৰ মনটো লাগি থাকিব আৰু যেতিয়া তেওঁ মনটো লাগি থাকিব আপোনাৰ জীৱনত তেখেতৰ উপস্থিতি থাকিব প্ৰেজ দ্য লৰ্ড जब आप परमेश्वर के लिए अपना अपना हृदय को खोल के रखेंगे आप चिंता परमेश्वर के लिए हो गया तो उस समय आपका आपका जो दिल में से आप जो प्रार्थना का जो प्रार्थना निकलते रहेंगे या आप स्तुति करते रहेंगे आप परमेश्वर का नाम लेते रहेंगे वो परमेश्वर ऐसा परमेश्वर नहीं है जब आप प्रशंसा करेंगे उनका रिटर्न में वो आपको आशीष नहीं करेंगे ऐसा बात नहीं है वो परमेश्वर जो आपको प्रशंसा आप देते हैं जो परमेश्वर को आप स्तुति देते हैं वो परमेश्वर इन रिटर्न आपको क्या देगा आशीष देगा आशीष आशीर्वाद तो खाली सपने देखा ना जाए किंतु आशीर्वाद तो যেতিয়া কাম কৰে এক্টিভেট হয় তেতিয়া আপুনি আপোনাৰ উন্নতিটো গম পায় ইয়াতে আন এগৰাকী মধুমতী দাস এগৰাকী বাইদেৱে লিখিছে যে তেখেতৰ ভৰি বিষ আছিলে আঁঠু বিষ আছিলে গা বিষ আছিলে থাইৰয়ড বেমাৰ আছিলে কিন্তু আৰাম পাইছে বেছি ইমান দিনে ডক্তৰৰ ঔষধ খাই মধুমতী দাস এই বাইদেউগৰাকী ভাল পোৱা নাছিলে আৰাম পোৱা নাছিলে প্ৰাৰ্থনা যোগদান কৰোতে আৰু তেওঁ কৈছে যোৱাবাৰ প্ৰাৰ্থনা যোৱা ফ্ৰাইডে প্ৰাৰ্থনা হাত উঠাই প্ৰাৰ্থনা কৰিছিলে আমি যেনেকে ইয়াতে প্ৰাৰ্থনা কৰো তেখেতে হাত উঠাই প্ৰাৰ্থনা কৰিছিলে যেতিয়া হাত উঠাই প্ৰাৰ্থনা কৰিছিলে ঈশ্বৰৰ পবিত্ৰ আত্মা তেওঁৰ ওপৰত অহাটো তেওঁ অনুভৱ কৰিছে তেওঁ গম পাইছে যে তেওঁৰ ওপৰলৈ ঈশ্বৰৰ আশীৰ্বাদ আহে তেওঁ লিখিছে মই ঈশ্বৰৰ আশীৰ্বাদ অহাটো গম পাইছো ঈশ্বৰৰ আশীৰ্বাদ আহিছে তেওঁ গম পাইছে অনুভৱ কৰিছে দেখা নাই কিন্তু কি কি তাৰ ৰিজাল্ট কি পাইছে ভৰি বিষটো ভাল পাইছে কঁকালৰ বিষ ভাল পাইছে আঁঠুৰ বিষ ভাল পাইছে যিটো ট্ৰিটমেণ্টৰ যোগেদি ভাল হোৱা নাছিলে আৰাম পাইছে সুস্থ হৈছে প্ৰেজ দ্য লৰ্ড গতিকে আমি ঈশ্বৰক কি দিম প্ৰেজ দ্য লৰ্ড দুই নম্বৰ পদত এশ তিনি গীতমালা এশ তিনি দুই নম্বৰ পদত কি কৈছে যিজনাই তোমাৰ সকলো অপৰাধ ক্ষমা কৰে তোমাৰ সকলো ৰোগ সুস্থ কৰে আপুনি কোনজন ঈশ্বৰক ধন্যবাদ দিছে আপুনি জানেনে কিয় কবি ভি আপ ये जानने के लिए कोशिश किया है जब आप प्रेज द लॉर्ड कहते हैं जब आप स्तुति करते हैं जब आप नाम लेते हैं कौन परमेश्वर का नाम लेते हैं जिस परमेश्वर ने आपका सारे रोगों को चंगा किया सारे पापों को मिटा दिया प्रेज द लॉर्ड यानी कोई से प्रेज द लॉर्ड ओ माय सोल एंड फॉरगेट नॉट ऑल हिज बेनिफिट्स তেওঁ আপোনাক কি কি লাভৱান কৰি দিলে আপোনাক কি কি আশীৰ্বাদ কৰি দিলে কেতিয়াও নাপাহৰিব
বৰং আপুনি তেওঁক ধন্যবাদ দিব আৰু যেতিয়া ধন্যবাদ দিয়ে আজি আপুনি অনুষ্ঠানত যোগদান কৰিছে মই আৰু ৰীনা আপোনালোকৰ বাবে প্ৰাৰ্থনা কৰিবলৈ যুগুত হৈ আছে ইয়াতে আপোনালোকৰ প্ৰাৰ্থনা বিষয়বিলাক আমাৰ হাতত আছে আমি সেই প্ৰাৰ্থনা বিষয়বিলাক ইয়াতে আমি লিখি লৈছো যিসকলে ইতিমধ্যে আমাক পঠাইছে 11th আৱাৰ বুলি কৈছে অৰ্থাৎ 11 ঘণ্টা মানে অলপ সময় আগতে পঠোৱাসকলৰ নাম আমি লিখিব পৰা নাই তাৰ কাৰণে গোটে গোটে আমাৰ সময় পাৰ হৈ গল বহুত বা মেছেজে আহি গৈছে যে আজি লাইভ নাপাম নেকি অৰ্থাৎ 11th আৱাৰ যিসকলে পঠাই যে এই সময় হৈ গল পঠা এতিয়া আমি লিখিব নোৱাৰো আমি নোট কৰিব নোৱাৰো কে ইতিমধ্যে যিসকলে পঠিয়াই দিছে যোৱা সপ্তাহৰ পৰা তেওঁলোকৰ আমি গোটেইখিনি নাম লিখি লৈছো তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰিম কিন্তু আজি এইখিনি সময়ত যিসকলে পঠিয়াইছে আমি কিদৰে লিখিম ফেসবুকত যিসকলে দিছে আমি নামটো পাইছো নামটো লোডদান কৰিছো তেওঁলোকৰ প্ৰাৰ্থনা বিষয় লিখিবলৈ যাওঁতে নেক্সট আহিয়ে যায় গতিকে আপোনালোকে আগতীয়াকৈ আমালৈ পঠাব হোৱাটছএপ নম্বৰ আপোনালোকক আমি দিছো এটা ডেডিকেটলি আপোনালোকক এটা হোৱাটছএপ নম্বৰ আমি ঠিক কৰি আছো আমি অতি সোনকালে ডেডিকেটেড এটা হোৱাটছএপ খালি আমাৰ এই আৱাৰ অফ প্ৰেয়াৰ কাৰণে আমি ৰাখিম আমাৰ যি দুটা নম্বৰ আছে তাতে সকলো বিষয়বিলাক আহে ব্যৱসায়ত কিবা মেছেজো আহিব কিবা বিজনেছৰ মেছেজো আহিব কিবা বেলেগ বেলেগ মেছেজো আহিব আপোনাৰ মেছেজো আহিব গতিকে বহুত তললৈ গুচি যায় গ্ৰুপবিলাক আছে কিন্তু ডেডিকেটেড আপোনালোকক আমি নম্বৰ এটা দিম আমি তাৰ কাৰণে চিন্তা কৰি আছো ঈশ্বৰে যেতিয়া আশীৰ্বাদ কৰিব কথাটো হ'ল আপোনাক যিটো ঈশ্বৰে আশীৰ্বাদ কৰিছে যেতিয়া আপুনি প্ৰেইজ দ্য লৰ্ড কয় যেতিয়া আপুনি আমাৰ অনুষ্ঠানত ভাগ লৈছে আপুনি এটা কথা নিশ্চিন্ত হওক নিৰ্ভৰ হওক যিজন ঈশ্বৰে আপুনি সেৱা কৰিছে বা প্ৰাৰ্থনা কৰিছে সেইজন কোন হয় তেওঁ আপোনাৰ সকলো অপৰাধ ক্ষমা কৰিব পৰা আপোনাৰ সকলো ৰোগ সুস্থ কৰিব পৰা দ্য ওৱান দেট উই আৰ চাৰ্ভিং দ্য ওৱান দেট উই আৰ গোইং টু প্ৰে ইজ এবল টু হিল অল ইয়াৰ ছিকনেছ And he is able to wash away all your sins and iniquities. So when you say praise the Lord, when you are praying, the same time you have to believe that I am praying unto that one who is able to heal me, who is able to wash all my sins and iniquities. He is not going to heal me only, but he is able to bless all my family members. Ami prarthna korim. এই সময়ত ৰীনাক মই অনুৰোধ কৰিম তেখেতে হিলিং প্ৰেয়াৰৰ বাবে প্ৰাৰ্থনা কৰিব আজি হিলিং প্ৰেয়াৰ বহুত আছে গতিকে ক্ষমা বিচাৰি ল'ব তাৰপিছতে ভাগ কৰি ল'ব ইয়াতে 17 জন মানুহৰ হিলিঙৰ আছে ভাগ কৰি ল'ব তেওঁ কোনজন কোনজনৰ কেনেকে কেনে কৰিব তাই ভাগ কৰি ল'ব আমি তাৰপিছতে ঈশ্বৰৰ বাক্য আলোচনা কৰিম কালি লৈয়া হাৰ্টত ব্লক আছে হস্পিটেলত আছে ৰমেশ সোণোৱাল নেক পেইন মূৰ বিষ বহু বছৰৰ পৰা কৃষ্ণা সোণোৱাল মূৰ ঘূৰাই মূৰ ঘূৰাই খোজকাঢ়িব নোৱাৰে ৰিদীপ গণেশ এইবিলাকৰ কাৰণে ৰিপেণ্ট হ'ব কাৰণে তাৰা ৰবিদাস 6 মাহ প্ৰেগনেণ্ট আছে নৰ্মেল ডেলিভাৰী দীপৰেখা দাস কাহ 1 বছৰৰ পৰা কাহ হৈছে উইক আৰু উইক হোৱাৰ কাৰণে তাই পঢ়াত মন দিব আৰু মুন্মী দাস কনচিভ কৰিবৰ কাৰণে হাজবেণ্ডে বিয়া দিয়া আপকা নাম হো সকতা হ্যাঁ নেই ভী হো সকতা হ্যাঁ আপকা নাম আনে ওয়ালা সময় মে হো সকতা হ্যাঁ লেকিন আপ প্রার্থনা মে ভাগ লিজিয়েগা প্রার্থনা কইরে আপনাকে জি জায়গাত আছে আপনি তাতে থাকক শান্তি পরিবেশত লোক এতিয়া যেটো প্রার্থনা আছে এইটো ঈশ্বৰৰ ওচৰত আমি ৰিকুৱেষ্ট কৰা হয় ঈশ্বৰৰ লগত কথা পতা হয় তেওঁ হুলস্থুলস্থুল জেগাত লৰা ছোৱালী দৌৰা দৌৰি কৰা আৰু এইখিনি কথা পাতি থকা এনেকুৱা এটা ফিল্মৰ চিৰিয়েল লৈ পেলাই থকা এনেকুৱাটো নহয় এইটো যিটো প্ৰাৰ্থনা আছে আমি উপবাস লৈ পেলাই আমি প্ৰাৰ্থনা কৰি পেলাই থাকো আপোনালোকৰ কাৰণে এই আজিতে কৰো এইটো নহয় প্ৰত্যেক দিনাখন আৰু গোটেই দিনটো উপবাস ৰাখি পেলাই আপোনালোকৰ কাৰণে প্ৰাৰ্থনা কৰা যায় যেতিয়া আপুনি ঈশ্বৰক সন্মান দিব ঈশ্বৰে আপোনাক সন্মান দিব আপোনাৰ প্ৰাৰ্থনা শুনিব ঈশ্বৰে আশীৰ্বাদ কৰি দিব সেইকাৰণে প্ৰাৰ্থনা কৰিব টেমা আপুনি একান্ত জেগাত য'ত য'ত আপোনাৰ শান্তি হওক বিচনাতে হওক আপুনি চফাতে হওক য'তে হওক শান্তি পৰিৱেশত বহি পেলাই আপুনি প্ৰাৰ্থনাটো মন দিয়ক তাতে চাওক পবিত্ৰ আত্মাই আপোনালোকক চুই দিব সুস্থ কৰিব আৰু যেতিয়া আপুনি মনটোক স্থিৰ কৰিব তেতিয়া বিশ্বাস কৰিব
ঈশ্বৰৰ আত্মাই যেতিয়া আপোনালোকক চুব, আপোনালোকক গুচবা মুঠাব যেনেকা জাল গুটি ওলাই পেলাই যায় এনেকা আপোনাৰ কপনি গৰম হব, ঈশ্বৰে তেতিয়া চুৱে। সেইকাৰণে আপুনি যেতিয়া সন্মান দিব, মনটোক স্থিৰ দিব কৰিব, তেতিয়া ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰিব। তেতিয়া আমি যেতিয়া ঈশ্বৰক সন্মান দিওঁ, ঈশ্বৰে আমাক আশীৰ্বাদ কৰি দিয়ে। যেতিয়া আমি ঈশ্বৰক আহিছে প্ৰাৰ্থনা কৰিব লাগে কৰি দিব, এইটো কথাটো আহক আমি ঈশ্বৰৰ ওচৰত মৰুৱা। তেওঁ কেতিয়াও ৰজাৰো ৰজা হয় আৰু ঈশ্বৰৰো ঈশ্বৰ হয়, তেওঁ আমাৰ মালিক হয় আৰু তেওঁ আমাক বনাইছে, তেওঁৰ সকলো বস্তু তেওঁ আমাক শৰীৰটো বনাইছে। কেনে কত কি বেমাৰ আছে ঈশ্বৰে ভালকৈ জানে আৰু তেওঁ আমাক সুস্থতা দিয়ে। আমেন। Praise the Lord, praise the Lord, praise the Lord. Hallelujah, hallelujah, hallelujah. Pobitro, pobitro, pobitro Ishwar. Apna dhanyabad disu prabhu. Apna saranar poriponi paath korisu. Man marjada tu moi apunar disu. Kyon apni jibit hotyo aru pobitro hoy. Apni srishtikarta malik hua kene moi apunar dhanyabad disu. Prarthna korisu prabhu. Yaji bhai boni shubo kene etia moi nibedan koribo kene goisu. Jodu dotto বড়ুয়া তেওঁ আপোনাৰ ডেকাত যিমান দায়িত্ব কৰিছে তাৰ ভুল পান্তি কৰা ক্ষমা কৰি দিয়া পাব। নৱ বৰ গোহাঁই তাৰ কেনে পাটনা কৈছো, তেওঁৰো ভুল পান্তি অপৰাধটো আপুনি ক্ষমা কৰি দিয়ক। ৰমেশ সোণোৱাল তেওঁ দায়িত্ব কৰা ভুল পান্তি কৰা, কৃষ্ণা সোণোৱাল তাৰো ভুল পান্তি ক্ষমা কৰি দিয়ক। লগতে ৰিদীপ সোণোৱাল আৰু গণেশ সোণোৱাল তেওঁলোকৰ পিতা পৰমেশ্বৰ আৰু অন্য যিমান ভাই ভনী আছে তেওঁলোকৰ ভুল পান্তি আপুনি ক্ষমা কৰি দিয়ক। তনুজ সোণোৱাল আৰু ৰীমা সোণোৱাল তেওঁলোকৰো অপৰাধটো আপুনি ক্ষমা কৰি দিয়ক। হে পবিত্ৰ ঈশ্বৰ, এই পৰিয়াল চব যিটো ভাই ভনী হিচাপে ইয়াত নাম দিছে তেওঁলোকৰ পাপ অপৰাধটো আপুনি ক্ষমা কৰি দিয়ক। তৰা ৰবিদাস তেওঁৰ ভুল পান্তি ক্ষমা কৰি দিয়ক আৰু দীপৰেখা দাসৰ ভুল পান্তি ক্ষমা কৰি দিয়ক আৰু মুনি দাসৰ ভুল পান্তি ক্ষমা কৰি দিয়ক। হে পবিত্ৰ ঈশ্বৰ, জানি আঞ্জানা কৰা দায়িত্ব কৰা তেওঁলোকৰ পাপৰ পৰা আপুনি তেওঁলোকক মুক্তি কৰি দিয়ক। তেওঁলোকৰ পাপ চব কিন্তু কৰি দিয়া, তেওঁলোকৰ পাপ চব লাড এনেকা নিজা আপোনাৰ বিৰুদ্ধে আপোনাৰ অহিতে কৰা পাপ যিটো আপুনি বিয়া পায় এনেকা পাপ যদি তেওঁলোকে কৰি আছে, যিটো পাপৰ কাৰণে আজি দুখ কষ্ট সমস্যা চিন্তা তেওঁৰ জীৱনত আছে, এই সব অভিয়াপ পাপ আপুনি তাক মুক্তি দিয়া। সেই যি চৈতালী আত্মাই তেওঁলোকক গাত প্ৰৱেশ কৰি পেলাই তেওঁলোকৰ জীৱনটো নকা যিচুক নামৰ পৰা ওলাই যাওক। যেন চেপ্টাৰ ফ'ৰ ভাৰ্ছ ছেভেনত কোৱা যেনেকা, এতিকে তোমালোকে ঈশ্বৰৰ বহিভূত হোৱা কিন্তু চাতনা প্ৰতিৰোধ কৰা, তাতে সি তোমালোকৰ পৰা পলাই যাব। সেই অচি আত্মা পাপ আত্মা চব যিচুক নামৰ পৰা ওলাই পেলাই যা। যিমান নাৰ্ভৰ প্ৰব্লেম চা যিচুকৰ পৰা ওলাই যা, বেক পেইন আৰু যিমান হাৰ্টৰ ব্লক থকা যিচুকৰ পৰা ওলাই যা, যিমান হস্পিটেলে হৈ পেলাই থকা চেগান ওলাই যা। এই সন্তান চবৰ জীৱনৰ পৰা চেগান যা, যিমান মোৰ ঘূৰণী আত্মা চব নেক পেইন আত্মা চব মূৰৰ বিষ আত্মা চব যিচুকৰ পৰা ওলাই যা, চেগান ওলাই পেলাই জোৰাই যা। যিমান তাৰ ইয়াতে থকা মোৰ ঘূৰণী আত্মা চব যিটো কৃষ্ণা ওলাই যা, খোজকাঢ়িব কেনি দি দিয়া কষ্ট দিয়া আত্মা চব চেতন্ত ওলাই পেলাই জোৰাই যা, যিচুক নামৰ পৰা ওলাই পেলাই জোৰাই যা। চেতন্ত ৰিপেণ্টেঞ্চ ল'ৰা ছোৱালী মন ঘূৰাব কেনি দিয়া, নিজৰ মাতৃ পিতৃক সন্মান দিব কেনি দিয়া, চেতন্ত ওলাই যা। অশান্তি আত্মা ঘৰত দন হাই কাজিয়া কৰা আত্মা চা যিচুক নামৰ পৰা ওলাই পেলাই যোৱা। তাৰা ৰবিদাসৰ জীৱনৰ পৰা চেতন্ত ওলাই যা, তাত নৰ্মেল ডেলিভাৰী হব কেনি দিয়া, বাধা দিয়া আত্মা চব যিটো কেষ্টনা পালে যা, কশ্যপ আত্মা যিচুক নাম পালে যা, ভাল গভৰ্ণমেণ্ট জব এটা পাব কেনি দিয়া, বাধা দিয়া আত্মা চব চেতন্ত ওলাই যা। ল'ৰা ছোৱালী ষ্টাডি ভাল হব কেনে দি নিদিয়া, গুড হেল্থ হব কেনে দিয়া, যিচুক নাম পৰা ওলাই যা, চেতন্ত ওলাই যা। মিছেছ দীপৰেখা দাসৰ জীৱনৰ পৰা চেতনা কাচ আত্মা চব যিচুক নামৰ পৰা কষ্ট দিয়া, পঢ়া শুনাত মনটো বহিব কেনি দিয়া, যিচুক নামৰ পৰা ওলাই পেলাই যা। হে দি ঔচি আত্মা কশ্যপ আত্মা যিচুক নামৰ পৰাই যা, মুন্মি দাসৰ জীৱনৰ পৰা চেতনাত ওলাই যা। হে দি ঔচি আত্মা কশ্যপ আত্মা যিচুক নামৰ পৰাই যা, ল'ৰা সন্তান ল'ৰা ছোৱালী সন্তান হব কেনি দিয়া, মা বাবা হব কেনি দিয়া, যিচুক নামৰ পৰাই যা। ছোৱালীজনী বিয়া ল'ৰাটো হাজবেণ্ডটো বিয়া বস্তু পান কৰা আত্মা, মোৰ ধান ভৰি চিগাৰেট খোৱা আত্মা চব অশান্তি কৰা আত্মা, হে দি ঔচি আত্মা কশ্যপ আত্মা, এই সন্তান চব যি চবৰ আজি মই নাম লৈ পেলাই প্ৰে কৰিছো,
তেতক জীবন পা তেতকর গাবা সন্ত উলা পেজা ও হালেলুয়া ও প্রভু পরমেশ্বর রাজা রাজা পরমেশ্বর পরমেশ্বর মা আপনা সত্য বেদান আর পাটনা কত ও হালেলুয়া পবিত্র ঈশ্বর এই মত আপনি আহাবব আপনা একটু পাতে যে দি তেতকর প্রত্যেক আপনি জুই যা আজ জীব মতে মর ভাই পাটনা কইছো তেতকর আপনি জুই যা আজ দুদট বড়ুয়া কেটে পাটনা কইছো জিমান তার নাক বড় প্রবলেম সা প্রভু যিশু নাম বাপসা জিমান বি কাটনা পাটনি আজাদ হইছা যিশু নাম বাপ যিশু দেশ নাম পাটনি হুস্থ হইছা নববার গহাই কানে পাটনা কইছো জিমান তার হার্ড ব্লকেজ হইছা প্রভু যিশু নাম বাপ খুলি যা যিশু নাম বাপ যিশু কৃষ্ণ নাম পাটনি হুস্থ হইছা ও পবিত্র ঈশ্বর আপনি আশীর্বাদ কই যা তে হুস্থ হই পলে অতি শীঘ্র ঘরত আহি পাব পাইব পাইব পারিব এনেকা আপনি আশীর্বাদ করা আপনা অনুগ্রহ হাতে উপর রাখি দিয়া রমেশ সোনওয়ালা কানে পাটনা কইছো জিটি পিতা হি দুঃখ পাইছে ডিঙের প্রবলেম বা নেক প্রবলেম হয়েছে আর মুরর বিখ পাত কষ্ট পাইছে প্রভু আপনি আহক আপনার জিটু চাবু ক্যামেরা আসর তেজ তো তুপা তুপতে গাত করিব দিয়া প্রভু যিশু নাম বা সকল বিখ পাত তুমি আজাদ হয়ে যা যিশু কষ্ট নাম বা তুমি সুস্থ হয়ে যা যিশু কষ্ট নাম বা সুস্থ ও হালেলুয়া ও রমেশ সকর সিতা হালেলুয়া ধন্যবাদ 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 দিছো প্রভু আপনি আশীর্বাদ করা কৃষ্ণ সোনওয়ালা কানে পাটনা কইছো প্রভু আপনি আশীর্বাদ মোর ঘুরনি আত্মা পাটাল আপনি সুস্থ কই দিয়া ও হালেলুয়া পবিত্র ঈশ্বর আগা তেওঁ ল'ৰা ছোৱালীছা ৰিপেণ্টেন্স হব কেনে দিয়া মন ঘূৰাব কেনে দিয়া আপোনাক জানা আপুনি যে ঈশ্বৰ জীৱিত ঈশ্বৰ আপোনাৰ যে সুখ শান্তি আছে তেওঁলোকে আপোনাক জানিব কেনে দিয়া আপুনি কোৱা নিজৰ মাতৃক সন্মান দিব কেনে আপুনি আশীৰ্বাদ কৰি দিয়া যিমান বেয়া ৰাস্তাত গৈছে তাৰ পৰা ঘূৰি আহিব কেনে আপুনি আশীৰ্বাদ কৰি দিয়া তাৰা ৰবি দাসক কেনে মই প্ৰাৰ্থনা কৰিছো প্ৰভু পৰমেশ্বৰ তাইৰ পিতা পৰমেশ্বৰ তেওঁ কনচিভ কৰি আছে প্ৰভু পৰমেশ্বৰ আপুনি আশীৰ্বাদ কৰা তাৰ গৰ্ভত ফলৰ ওপৰত আশীৰ্বাদ কৰা মাতৃ আৰু বাচ্চাটোক আপুনি সুস্থতাটো আপুনি দিয়া কোনো বিপদ আপদ সমস্যা আহিব কেনে নৰ্মেল ডেলিভাৰী হব কেনে দিয়া ও পবিত্ৰ ঈশ্বৰ আপুনি তেওঁক আশীৰ্বাদ কৰি দিয়া লগতে পিতা এটা ভাৰত গভৰ্ণমেণ্ট জব পাব কেনে আপুনি তেওঁক আশীৰ্বাদ কৰি দিয়া মোৰ তাৰ ল'ৰা ছোৱালী আছে পঢ়া শুনাত ভাল হব কেনে সুন্দৰ পিতা ভাল গুড হেল্থ হব কেনে আপুনি তেওঁক আশীৰ্বাদ তেওঁলোকৰ জীৱনত আপুনি আশীৰ্বাদ আপুনি অনুগ্ৰহ কৰা কিয়নো পিতা পৰমেশ্বৰ এই সন্তান হিচাপে আপোনাৰ ওচৰত নিবেদন আৰু প্ৰাৰ্থনা হয় বিচাৰিছে তেওঁলোকৰ ওপৰত আশীৰ্বাদ কৰা মিছ দীপিকা দীপৰেখা দাসক এনে প্ৰাৰ্থনা কৰিছো প্ৰভু যিটো কাহ হৈ আছে এক বছৰৰ পাত্ৰৰ কাহ হৈ আছে ও পবিত্ৰ ঈশ্বৰ আপোনাৰ ওচৰৰ পৰা যি চাটানে যি কষ্ট দি আছে যিটো কৃষ্ণৰ পৰা ওলাই যা কাহ আত্মা চা যিটো কৃষ্ণৰ পৰা কষ্ট দিয়া আত্মা চা যিশু নাম পালাই যা প্ৰভু যিশু আপুনি আহক প্ৰভু আপোনাৰ তেজত শক্তি আছে জীৱন আছে প্ৰভু আপুনি আশীৰ্বাদ কৰক সেই তেজটো আপুনি দাতাৰ গাত টোপা তোলা আপোনাৰ পবিত্ৰ হাতা প্ৰভু যিশু নামৰ পৰা সকলো কাঁচা যিশু নামৰ পৰা বন্ধ যা না যেনে প্ৰভু যিশু কৃষ্ণ বা সুস্থ হৈ যা যিশু কৃষ্ণ বা কাঁচা বন্ধ হৈ যা প্ৰভু উইক আছে পিতা তাত নতুন শক্তি নতুন বল দিয় পিতা পৰমেশ্বৰ আৰু পঢ়া শুনাত ভাল হব কেনে আৰু প্ৰভু আপোনাক ধন্যবাদ দিব পাৰিব আপুনি আশীৰ্বাদ কৰক পঢ়া শুনাত জ্ঞান বুদ্ধি দিয়া মেমৰি পাৱাৰ দিয়া কিয়নো জ্ঞান বুদ্ধি দুয়োটাই ঈশ্বৰ আপুনি হয় মামনি দাসক এনে প্ৰাৰ্থনা কৰিছে মুনি দাসক এনে প্ৰভু পৰমেশ্বৰ তাক আপুনি আশীৰ্বাদ কৰি দিয়া প্ৰভু পৰমেশ্বৰ তাই গৰ্ভৱতী হব কেনে দিয়া তাৰ কক্ষ আপুনি খুলি দিয়া প্ৰভু যিশু নাম বা তাৰ বন্ধ কক্ষ খুলি দিয়া যিমান বন্ধ কক্ষ যিশু নাম বা খুলি দিয়া প্ৰভু তাক আশীৰ্বাদ কৰক এটা ল'ৰা সন্তান আপুনি এটা দিয়া তাৰ মাতৃ হব কেনে দিয়া আৰু প্ৰভু তেওঁৰ হাজবেণ্ডৰ পৰা ৰিপেণ্টেন্স হব কেনে যিমান বেয়া বস্তুৰ আধীন হৈ আছে চেতানে তাক বান্ধি যা সকলো মন ভাং বাবা বেয়া বস্তু খাবা তুমি আজাদ হৈ যা যিশু নাম পা যিশু নাম পা প্ৰভু আপুনি আশীৰ্বাদ লৈ এই পৰিয়াল চবকেনে যিমান চবকেনে এতিয়া নাম লৈ প্ৰাৰ্থনা কৰিছা তেওঁলোকৰ জীৱনত আপুনি শান্তি আপুনি আনন্দ দিয়া তেওঁলোকৰ জীৱনত দুখ কষ্ট সমস্যা পৰা আপুনি উদ্ধাৰ কৰা ৰক্ষা কৰক আশীৰ্বাদ কৰক হে পবিত্ৰ ঈশ্বৰ এই সন্তান চবক মই আপোনাৰ চৰণত আগবঢ়াইছো আপুনি আশীৰ্বাদ কৰি দিয়া আৰু এই বেমাৰ আজাৰ পৰা মুক্তি হবলৈ যে আপোনাক ধন্যবাদ দিব পাৰে প্ৰাৰ্থনা নাজানে প্ৰভু যীশুৰ নামত খুজিছো ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰি আছে এই প্ৰাৰ্থনাৰ যোগেদি এই ৰোগীসকল ভাল পাইছে
আমার এই প্রার্থনার যোগে দিয়েই রোগী সকলে ভাল পাইছে আৰু সাক্ষ্য দিছে গতিকে আপুনিও সেই বিশ্বাসত থাকিব আপুনিও এই প্রার্থনাত যেতিয়া আমি কৰিছো আপুনিও প্রার্থনা কৰক সপ্তাহৰ মূৰত প্রার্থনা লৈ আপুনি যে বাট চাই ইয়াতে আপোনাক আশীর্বাদ কৰিছে কিন্তু বাকী সময়খিনিও আপুনি নিজৰ বিষয়ৰ বাবে প্রার্থনা কৰক অনুৰোধ আছে অনুৰোধ কৰিছো আমাৰ এই ফেসবুক লাইভৰ প্ৰগ্ৰামটো আপুনি যেতিয়া ফেসবুকৰ যোগেদি আমালৈ চাই আছে বা যোগদান কৰিছে গতিকে আপুনি আপোনাৰ প্ৰফাইলত এটো শ্বেয়াৰ কৰি দিয়ক যাতে এই সময়তে অনেকে আপোনাৰ বন্ধুসকলেও যাতে এই প্ৰগ্ৰামটোৰ বিষয়ে জানে আৰু তেওঁলোকেও ভাগ ল'ব পাৰে যি আশীৰ্বাদ আজি আপুনি পাইছে সেই আশীৰ্বাদ যেন আনেও পাব পাৰে তাৰ কাৰণে আপোনালোকে এই প্ৰগ্ৰামটো আপোনালোকৰ নিজৰ নিজৰ প্ৰফাইলত আপোনালোকে শ্বেয়াৰ কৰি দিব লগতে আমি এতিয়া বাক্য পঢ়ো যে আমি যেতিয়া প্ৰাৰ্থনা কৰিছো যিজনৰ আগত প্ৰাৰ্থনা কৰিছো তেওঁ কৈছে তেওঁ তোমাৰ সকলো অপৰাধ ক্ষমা কৰে তাৰমানে তেওঁৰ হাতত ক্ষমা দিবৰ কাৰণে শক্তি আছে আমাৰ যিজনৰ ওচৰত আমি এতিয়া নিবেদন কৰি আছো এই নিবেদন কৰাজনৰ ওচৰত আপোনাক বা মোক বা আমাৰ পৰিয়ালক বা আমাৰ মনুষ্য জাতিক ক্ষমা দিবৰ বাবে তেওঁ কি আছে শক্তি আছে আৰু তেওঁ ৰোগ সুস্থ কৰিবৰ কাৰণে শক্তি আছে গতিকে আপুনি যিকোনো ৰোগতেই বা যিকোনো সমস্যাতেই নাথাকক কিয় তেওঁ আপোনাক এই সমস্যা এই ৰোগৰ পৰা উদ্ধাৰ কৰিবৰ কাৰণে সমৰ্থ আকৌ তিনি পদটো যদি আপুনি চাই ভাৰ্চ থ্ৰী গীতমালা 103 আৰু 3 পদ যিজনাই তোমাৰ প্ৰাণ বিনাশৰ পৰা মুক্ত কৰে বিনাশ মানে হৈছে একেবাৰে নষ্ট হৈ যোৱা ধ্বংস হৈ যোৱা আৰু আপোনাক একেবাৰে যিটো মানে বেয়া অৱস্থাৰ পৰা এই মৃত্যুলৈ গৈ থকা আৰু ডক্টৰে কৈছে নহব উপায় নাই বা আমি আশা এৰি দিছো এনেকুৱা বিনাশলৈ যোৱাৰ পৰা আমাৰ প্ৰাণটো ৰক্ষা কৰিব পাৰে প্ৰেজ দ্য লৰ্ড আমি তেওঁক ধন্যবাদ দিব নোৱাৰোনে কিয় হাম উচ পৰমেশ্বৰ কা মহিমা নেই কৰ সকতে जो आपको आप जब मृत्यु के लिए जा रहे आप जब आपका जीवन को जब खत्म होने के लिए जा रहे चाहे आप फाइनेंशियल प्रॉब्लम के द्वारा अनेक धार अनेक डेब्ट्स में आप डूबा हुआ है लेकिन जिस परमेश्वर का नाम लेके आप प्रार्थना कर रहे हैं उसका कैपेसिटी है वो सामर्थ्यवान है कि आपको उस जो आपका विनाश से आपको जो मृत्यु से आपका जो उद्धार से आपको उद्धार कर सके क्या आप उसको महिमा नहीं देंगे कि अपनी तो प्रशंसा नकोरी वो अब कैसे द हु फॉरगिव्स ऑल योर सिंस एंड हील्स ऑल योर डिजीज हु रिडीम्स योर लाइफ फ्रॉम द पिट एंड क्राउन्स यू विद लव एंड कंपैशन पिट माने गोबर गाथ माने मृत्यु प्राण तो उद्धार करिबो पारे आरो নানা প্রকার দয়া আৰু করুণার মুকুতেৰে বিভূষিত করে ব্লেসড পার্সন God is able to make you a blessed person. You can be a blessed person for many. আজি যেতিয়া সমাজত কোনোবা মানুহ ধনী হয় আৰু আপুনি যেতিয়া তেওঁৰ পৰা কিবা সহায় বিচাৰে কিছুমানে সহায় কৰে কিন্তু কিছুমানে সহায় কৰিব পৰা সামৰ্থ থাকিলেও সময়ত সহায় নকৰে আৰু কিছুমানে ইন ৰিটাৰ্ণ কিবা এটা বিচাৰে কিন্তু ঈশ্বৰে আপোনাক এনেকুৱা এটা আশীৰ্বাদ দিবৰ কাৰণে বিচাৰিছে যিটো বাইবেলত লিখা আছে তুমি অনেকক ধাৰ দিবা কিন্তু কাৰোৰ পৰা ধাৰ নলবা বাইবেলত আমাক কৈছে তুমি যেতিয়া কাৰোবাক সহায় কৰি দিয়া তেওঁ যে তোমাক ঘূৰাই দিব বা তোমাৰ পৰা যে তোমাক যে আকৌ ৰিটাৰ্ণ কৰিব তালৈ আশা নকৰিবা হেল্প কৰিছা হেল্প হিচাপে অৰ্থাৎ ঈশ্বৰে আপোনাক এনেকুৱা আশীৰ্বাদ কৰিব যে আপুনি অনেকক সহায় কৰিব পাৰিব প্ৰেজ দ্য লৰ্ড সেইকাৰণে কৈছে যে যিজনাই তোমাৰ প্ৰাণ বিনাশৰ পৰা মুক্ত কৰে আৰু নানা প্ৰকাৰ দয়া আৰু কৰুণাৰ মুকুতে তোমাক বিভূষিত কৰে অসমীয়া বাইবেলত লিখা আছে গতিকে আজি আমাৰ এই অনুষ্ঠান ফেচবুক লাইভত যিসকলে প্ৰাৰ্থনাৰ সময়ত ভাগ লৈছে বা ইউটিউবত আমাৰ এই অনুষ্ঠানত ভাগ লৈছে আপুনি সেইজন ওচৰত নিবেদন কৰিছে যিজনাই আপোনাক এতিয়া মৃত্যুৰ পৰা তুলিব পাৰে আপোনাৰ সমস্যাৰ পৰা আপোনাক তুলিব পাৰে আপোনাৰ বিপদৰ পৰা আপোনাক উদ্ধাৰ কৰিব পাৰে এই বিশ্বাসটো আপুনি হৃদয়ত ৰাখক
এই বিশ্বাসটো আপুনি হৃদয়ত ৰাখক আৰু চাওক আৰু প্ৰাৰ্থনা কৰক সব আপোনাৰ জীৱনত আশীৰ্বাদ আহিব ইয়াতে আমি দেখিবলৈ পাও শ্ৰীমতী মল্লিকা শর্মা ডামৰিয়ানী তেখেতে লিখিছে মোৰ স্বামী আগতকৈ বহুত সুস্থ হৈছে তেখেতৰ স্বামীৰ কি কি বেমাৰ আছিলে ডায়াবেটিছ থাইৰয়েড কোলেষ্টেৰল হাইপাৰটেনশন অনেক ধৰণৰ বেমাৰ আছিলে আৰু অনেক পুৰণা ডক্টৰৰ ওপৰত নিশ্চয় খাই আছে কিন্তু কৈছে মোৰ স্বামী আগতকৈ বহুত সুস্থ হৈছে প্ৰেজ দ্য লৰ্ড কিয়নো এই মল্লিকা শর্মা তেখেতে প্ৰত্যেকটো প্ৰগ্ৰামত তেওঁ যোগদান কৰে আৰু তেওঁ নিজে যোগদান কৰি তেওঁৰ স্বামীৰ বাবে প্ৰাৰ্থনা সহায় বিচাৰে নিজেও কৰে যাৰ বাবে তেওঁ এতিয়া নিজৰ স্বামী সুস্থ হোৱাটো আমাক সাক্ষ্য দিছে তাৰপিছত লীলাৱতী শইকীয়া আমি যোৱা তিনিটা বা চাৰিটা সপ্তাহ তেখেতৰ বাবে প্ৰাৰ্থনা কৰিছো ছয় মাহৰ পৰা টনচিল কেঞ্চাৰ হৈ আছিলে টনচিলত কেঞ্চাৰ বেমাৰ হৈছিলে ছয় মাহৰ পৰা আগতকৈ ভাল পাইছো বিষ অলপ হৈ আছে তাৰ বাবে আমি প্ৰাৰ্থনা কৰিম আজি টনচিলত যিটো অসুবিধা হৈছিলে ঈশ্বৰে তেওঁক এই বেমাৰৰ পৰা মুক্তি দিছে গতিকে আজি আমি পাই আহিছো যিজনাই তোমাৰ ৰোগ সকলো ৰোগ সুস্থ কৰিব পাৰে গতিকে তেওঁৰ ওচৰত আমি নিবেদন কৰিছো তেওঁ সুস্থ কৰিছে ফুনু কলিতা হাপানি বেমাৰ আছিলে আৰু হাপানি বেমাৰৰ পৰা তেওঁ আৰোগ্যতা পাইছে আৰাম পাইছে বহুতখিনি আৰাম পাইছে বুলি তেওঁ আমাক এই অনুষ্ঠানত জনাইছে গতিকে আপুনি তেখেতৰ ওপৰত বিশ্বাস ৰাখক আৰু সেই বিশ্বাসৰ যোগেদি আপুনি নিজৰ সমস্যাৰ পৰা মুক্ত হ'ব পাৰে মই প্ৰাৰ্থনা কৰিম ইয়াতো মোৰ হাততো অনেক ব্যক্তিবিলাকৰ বিষয় আছে আমি তেওঁলোকৰ বিষয়বিলাক লৈ প্ৰাৰ্থনা কৰিম পবিত্ৰ ঈশ্বৰ পিতা এই সময়ত তোমাক ধন্যবাদ দিছো সুন্দৰ সময়ৰ বাবে তোমাৰ ওচৰত মই চাপিছো আজি সন্ধিয়া যিসকল ভাই ভনী নিজৰ নিজৰ সাক্ষ্য আমাক দিছে আমি তেওঁলোকৰ হৈ তোমাক ধন্যবাদ জনাইছো পিতা যি ভনী দীপা লগতে প্ৰভুজী ছবি ক্ৰীশ্বৰ যি মধুমতী দাস শুনু কলিতা লীলাৱতী শইকীয়া মল্লিকা শৰ্মা যিসকলে বাবু আজি তোমাৰ আশীৰ্বাদ লাভ কৰাটো তেওঁলোকৰ জীৱনত আমাৰ লগত শ্বেয়াৰ কৰিছে সাক্ষ্য দিছে প্ৰভু মই তেওঁলোকৰ হৈ তোমাক ধন্যবাদ দিছো তেওঁলোকৰ সকলো সমস্যাবিলাক তুমি লবা তেওঁলোকৰ ঘৰৰ পৰা সকলো দুখবিলাক তুমি আঁতৰাই দিবা আহি থকা দিনবিলাকত তুমি এনে আশীৰ্বাদ কৰা যে তেওঁলোকে সম্পূৰ্ণ নিজৰ সমস্যাৰ পৰা ওলাই আহিব পাৰে আৰু সাক্ষ্য দিব পাৰে যে প্ৰভুৱে মোক সুস্থ কৰিলে প্ৰাৰ্থনা কৰি এইখিনি সময়ত অনেক ভাইসকলে ভনীসকলে নিজৰ নিজৰ প্ৰাৰ্থনা অনুৰোধ আমালৈ পঠিয়াইছে আৰু আমি তেওঁলোকৰ বাবে তোমাৰ ওচৰত ক্ষমা বিচাৰিছো তেওঁলোকৰ হৈ তোমাৰ ওচৰত ক্ষমা বিচাৰিছো তুমি আমাৰ প্ৰত্যেকৰ ভুল ভ্ৰান্তিবিলাক ইয়াত যিমান ভাই ভনীসকল আছে তুমি তেওঁলোকৰ সকলোৰে পাপ অপৰাধবিলাক তোমাৰ পবিত্ৰ তেজেৰে ধুৱাই তুমি তেওঁলোক সকলোকে হুচিয়াৰ পবিত্ৰ কৰা যীশু খ্ৰীষ্টৰ নামেৰে যিমান বাধা দিয়া আত্মা তেওঁলোকৰ প্ৰত্যেকৰ জীৱনৰ পৰা ওলাই যাবৰ কাৰণে আজ্ঞা দিছো যীশু খ্ৰীষ্টৰ নামেৰে যি ভাই ভনীসকলে ইয়াতে প্ৰাৰ্থনা অনুৰোধ দিছে তেওঁলোকৰ প্ৰত্যেকৰ জীৱনৰ পৰা যিমান কানেদি নুশুনা ফাইনেন্সিয়েল প্ৰব্লেম অনা বিবাহ হবৰ কাৰণে নিদিয়া যিমান অঘটন ঘটাই দিয়া চাকৰি পৰা খেদাবৰ কাৰণে বিচাৰা তেওঁলোকৰ ব্যৱসায় ভাল হবলৈ নিদিয়া লাইফ পাৰ্টনাৰ পাবৰ কাৰণে নিদিয়া তেওঁলোকৰ ধাৰ লাগি থকা ছয়তান আত্মাবিলাক এৰি দে চাকৰি পাবৰ কাৰণে নিদিয়া ইণ্টাৰভিউ ছাকচেছ হোৱাত বাধা দিয়া ছয়তান আত্মাবিলাক এৰি দে ঘৰুৱা অশান্তিবিলাক প্ৰভু যীশুৰ নামত আজ্ঞা দিছো কনচিভ কৰিব নিদিয়া মাটি কিনিবৰ কাৰণে যিসকলে বিচাৰিছে গাড়ী কিনিবৰ কাৰণে যিসকলে বিচাৰিছে বাধা আনি দিয়া ছয়তান যীশুৰ নামত এৰি দে প্ৰভু ধন্যবাদ দিওঁ তুমি আশীৰ্বাদ কৰা প্ৰাৰ্থনা কৰো ভৃগু দলৈ প্ৰভু তেওঁৰ ওপৰত তুমি আশীৰ্বাদ কৰা পিতা প্ৰভু যিটো দুষ্ট আত্মাই তেওঁ কাণেদি শুনিবৰ কাৰণে বাধা দিছে ভৃগু দলৈ জীৱনৰ পৰা ওলাই যাবৰ কাৰণে আজ্ঞা দিছো কাণটো বন্ধ কৰি দিয়া কাণেদি শুনিবৰ কাৰণে নিদিয়া যি দুষ্ট আত্মাই তেওঁ কাণত বাধা দি আছে চাদা এৰি দে ঈশ্বৰে যিটো শ্ৰৱণ শক্তি দিছে এইটো বন্ধ কৰিবৰ কাৰণে বিচাৰা ভাই ভৃগু জীৱনৰ পৰা ওলাই যাবৰ কাৰণে আজ্ঞা দিছো যীশু নামত যিমান তেওঁৰ ছাকচেছ নোহোৱা জীৱনত উন্নতি নোহোৱা বিবাহ কৰিবৰ কাৰণে যিটো তেওঁলোকে সিদ্ধান্ত লৈছে বিবাহ হবৰ কাৰণে নিদিয়া চাদা এই ভাই ভৃগু জীৱনৰ পৰা ওলাবৰ কাৰণে আজ্ঞা দিছো প্ৰভু তুমি আশীৰ্বাদ কৰা ভাই ভৃগুৰ ওপৰত তোমাৰ আশীৰ্বাদ থাকিব দিয়া তেওঁৰ কাণখন যিখন কাণ প্ৰভু ছয়তানে বন্ধ কৰিছে খুলি যাওক প্ৰভু যীশু নামত বন্ধ কাণবিলাক খুলি যাওক যি ছয়তান সোমাই কাম কৰি আছে প্ৰভু যীশু নামত খুলি যাওক প্ৰভু তুমি আশীৰ্বাদ কৰা তেওঁৰ জীৱনত প্ৰভু সদায়
আবাবো ফেলার হৈ আইছে তুমি আশীর্বাদ করা তে জীবন তো পাবো সাকসেস হবলে দিয়া যেটা তুমি তে জীবনত থাকিবা পাবো সকলো কামতে সাকসেস হব পাৰিবা ভাই ভৃগুক আশীর্বাদ করা বিবাহ হোৱাৰ কথা আছিল প্ৰভু কিন্তু শয়তানে বাধা দিছে আশীর্বাদ কৰি দিয়া রাজদত্ত ভাই কানে প্রার্থনা করো পিতা প্রভু তোমার বিশ্বাসী তোমার অতি পরম করে পিতা আর যার কানে বাবু তেও দান স্বরূপে 1000 টাকা তোমার নামত আগবাইছে প্রভু এই দানের কানে আমি ধন্যবাদ দিছো তেও জীবিলাক পাবলগিয়া টাকা পয়সা জীবন ক্লায়েন্টস বিলাকে তেও টাকা পয়সা দিয়া নাই যেইসু খ্রিস্ট নামত বন্ধ করে থোয়া রাস্তা বিলাক খুলি যাও জি ভাই রাজ তেও জীবনের প্রা দুষ্ট আত্মা বিলাক ভুলাই যাও জিটু টাকা পয়সা পাবলগা আছে প্রভু যেইসু নামত জীবন ক্লায়েন্ট বিলাকৰ মনটো কঠিন কৰি ৰাখিছে খুলি দিয়া নাই যেইসু নামত ভুলাই যাও প্রভু তুমি আশীর্বাদ কৰা ভাই রাজর পথ তোমার আশীর্বাদ থাকিব দিয়া যিমান কমতীয় টকা পয়সা পাব লগা আছে রাস্তা বিলাক খুলি যাও প্রভু তুমি তেওঁৰ কাৰণে পোহৰৰ বতৰা দিয়া তেওঁৰ ঘৰত তুমি শান্তি দিছা এতিয়া তেওঁ মাকৰ পদ আশীর্বাদ কৰা তেওঁ বাবু ৱাইফৰ পদ আশীর্বাদ কৰা এটি সন্তান আছে 7 বছৰীয়া তেওঁৰ পদ তোমাৰ আশীর্বাদ থাকিবলৈ দিবা মৃত্যু কলিতা ভনীৰ কাৰণে প্ৰাৰ্থনা কৰো প্ৰভু তাৰ বিবাহ হবৰ কাৰণে আছিল কিন্তু তাৰে বাধা দি ৰাখিছে তুমি আশীর্বাদ কৰা প্ৰভু তেওঁ যিজন লৰছিলে সেই ল'ৰাজনৰ অসুবিধা বিলাক দূৰ কৰি ভনী মৃত্যু পদ আশীর্বাদ কৰা আৰু লগতে যিমান সমস্যা বিলাক আছে এইবিলাক দূর করে দিয়া রানা দত্ত ভাই কানে প্রার্থনা করে পাবো তেওঁ চাকরিটো পাবলৈ আছে কিন্তু প্রভু যিবিলাক প্রভু লোভ করা মানুহবিলাকে পয়সা বিচাৰিছে প্রভু হে লোভ করা মানুহবিলাকক প্রভু যীশু খ্রিস্ট নামত যি টকা পয়সা ডিমান্ড করা বিলাক লোভ করা বিলাক তেওঁৰ পৰা ডিমান্ড করা ঘুষ লোৱা বিলাক বন্ধ হোক প্রভু যীশু নামত তুমি আশীর্বাদ করা পিতা ভাই প্রভু তুমি আশীর্বাদ করা রানার ওপৰত তেওঁ যেন প্রভু কোনো ঘুষ নিদিয়াকৈ তেওঁ চাকরিটো পায় তুমি তেনে অনুগ্রহ করা কিন্তু প্রভু তোমার সন্তান তোমাক বিশ্বাস করে তেওঁ ওপৰত আশীর্বাদ করবা তেওঁ মাকৰ যিটো প্রভু স্পন্ডিলাইটিছ বেমাৰ হৈ আছে প্রভু যীশু নামত সুস্থ হওক প্রভু যীশু নামত সুস্থ হওক স্পন্ডিলাইটিছ বিলাক প্রভু যীশু নামত সুস্থ হওক তুমি আশীর্বাদ করা দীপ দত্তর পর তুমি আশীর্বাদ করা তব তেও যে রেলওয়ে কাম করে কিন্তু বাবু রেলওয়ে যেমন লবি বিলাক আছে যেবিলাকে বাবু তেও বিরুদ্ধে থিয় হয় তেও বাধা দিছে ভাই দীপর কানে আমি প্রার্থনা করো তেও চাকরি তো বাবু অতরাব কানে বিচারি আছে বাবু দিছো মই প্রার্থনা করো কোন শয়তানে ভাই দীপক যেন বাধা দিব নোৱাৰে যদি বা তেও কিবা ভুল আছে তুমি ক্ষমা করে দিবা কিন্তু বাবু তেও যে তো রেলওয়ে চাকরি করে সেই চাকরি পা তেও যেন কোন অতরাব নোৱাৰে যে ঈশ্বর নামত তেও বিরুদ্ধে থিয় হওয়া সকলো শক্তি বিলাকক মই নষ্ট করেছো প্রভু বাইবেলত লিখা আছে ঈশ্বর যদি আমার সপক্ষ হয় আমার বিপক্ষ কোন হব প্রভু তুমি ভাই দীপর হইতে থিয় হওয়া আর যিমান তেওঁ বিরোধ করা বিলাক আছে যিমান লবি বিলাক আছে এইবিলাক বন্ধ হোক প্রভু আর তেওঁ চাকরিটো বা তেওঁ যেন কোনো অতরাব নোৱাৰে তুমি তেনে আশীর্বাদ করা প্রভু ইয়াতে যি ভাই প্রভু ফাইনেন্সিয়াল প্রবলেম আছে বাবু বিজনেস বন্ধ হৈ গল বাবু নাম প্রকাশ করব কারণে মানা করেছে প্রভু আমি প্রার্থনা করো তুমি নিশ্চয় জানা তেওঁ নামটো আর পরিয়ালের ওপর যে অসুবিধা আছে বিজনেস তো বন্ধ হয়ে যাওয়ার কারণে তেখেত লড়া চণ্ডীগড়ত পড়ে আছে তাতে বাধা আছে প্রভু তুমি আশীর্বাদ করা ধারণত পুত খাইছে প্রভু এই ঘরখনত তোমার আশীর্বাদ থাকিব দিবা যাতে প্রভু তেওঁলোকে এই ধারৰ পৰা মুক্তি পায় আর তেওঁলোকৰ ব্যৱসায় পাব নতুন রাস্তা বিলাক খুলি দিয়া তোমাক বিশ্বাস করব কারণে নির্ভয়ে আর পাব দিছো পিতা তেওঁলোকে পাব দিছো তোমার ওপর আশা রাখি প্রার্থনা করে আগবাড়ি পাৰিব তুমি তেনে রাস্তা মুকলি করা হুনকন বড়া ভনীর কারণে প্রার্থনা কর তাই জীবনত যে ট্রেজেডি আছে প্রভু এই ভনীর উপর তুমি আশীর্বাদ করা হুনকন বড়া ভনীক জীবনত তুমি আশীর্বাদ করা জীবনের কারণে প্রভু লাইফ পার্টনার তুমি দিয়া ভাল উপযুক্ত লাইফ পার্টনার তুমি তাই দিয়া সহায় করে দিয়া তাই বিবাহর বয়স প্রভু পার হয়ে যাওয়া নাই কিন্তু প্রভু তুমি যদি আশীর্বাদ করা উপযুক্ত লাইফ পার্টনার তাই পাব ভনী হুনকনের উপর তোমার আশীর্বাদ থাকিবলে দিবা পরিস্মিতা দাসর কারণে প্রার্থনা করো পাবো এই ভনীজনীক যি পাবো দুষ্ট লড়াই পাবো বাধা দি আছে পাবো সৰু বয়সৰ এই পৰিস্মিতাৰ জীৱনত যি প্ৰভু যীশু দুষ্ট লৰাবিলাকে তাইক পাব বাধা দি আছে বিচাৰ কৰিছে যীশু নামত আজিৰ পৰা বন্ধ হওক যীশু খ্ৰীষ্ট নামত আজিৰ পৰা তাইৰ পিছে পিছে অনুসৰণ কৰা তাইক বাধা দিয়া চাতানবিলাক আঁতৰি যাওক প্ৰভু তুমি আশীৰ্বাদ কৰা ভনী পৰিস্মিতাৰ ওপৰত আশীৰ্বাদ কৰা সুৰক্ষা দিয়া প্ৰভু তুমি তাইক ইমান আশীৰ্বাদ কৰা যে তাইৰ পিছে পিছে তাইক অনুসৰণ কৰা যিবিলাক লৰা আছে প্ৰভু এই দুষ্ট লৰা এইবিলাকে আজিৰ পৰা এতিয়াৰ পৰা যেন প্ৰভু তাইক অনুসৰণ কৰাটো বন্ধ হয় আৰু তাই যেন প্ৰভু তাইৰ পঢ়াশুনাত আগবাঢ়িব পাৰে তুমি তেনে আশীৰ্বাদ কৰিবা যিমানবিলাকৰ নাম আমি পাইছো এতিয়ালৈকে প্ৰত্যেকজনকে মই তোমাৰ হাতত সমৰ্পণ কৰি এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত জনাইছো আমেন প্ৰেইজ দ্য লৰ্ড আমি আৰু বেমারি বিলাকৰ কাৰণে প্ৰাৰ্থনা কৰিম আপুনি নিজৰ ঘৰতে আছে তেনে হলে ঘৰৰে পানী এগিলাচ বা এবটল আপুনি লৈ থব আৰু তেল মিঠা তেল বা মূৰত ধোৱা তেল আপুনি এতিয়া যোগাৰ কৰি ৰাখক লৰচৰ নকৰিব বেছি ঘূৰা ফেলা নকৰিব শান্ত পৰিৱেশত বহক আৰু ঈশ্বৰক বিশ্বাস কৰক মই ভাল হম মোক আশীৰ্বাদ দিব
আর মই সাক্ষ্য দিম মই এটু উইটনেস দিম যে মোর জীবনত তেও কাম কৰিব ওঠিকে আমি এতিয়া আকো বেমারি বিলাকৰ কাৰণে প্ৰাৰ্থনা কৰিম যাতে জিহকল বেমারি আছে তেওঁলোকে নিজৰ নিজৰ স্থানতে নিশ্চয়কৈ বহিব এই প্ৰাৰ্থনাত আপুনি নিশ্চয় আশীৰ্বাদ পাব হালেলুয়া প্ৰেজ দ্য লর্ড থ্যাংক ইউ পুনৰাই আপোনাৰ ওচৰ চাপিছো আপোনাক মান মৰ্যাদা দিব কেনে আপোনাৰ ওচৰ প্ৰাৰ্থনা লৈ আছো প্ৰভু আপুনি আশীৰ্বাদ কৰি দিব প্ৰাৰ্থনা কৰিছো নির্মলা বৰগোহাঁই কেনে ও হালেলুয়া পবিত্ৰ ঈশ্বৰ প্ৰাৰ্থনা কৰিছো নির্মলা বৰগোহাঁই পিতা পৰমেশ্বৰ তেওঁ সন্তানটো যিমান দায়িত্ব অপৰাধ কৰিছে তেওঁ ভুল ভাটি অপৰাধটো আপুনি ক্ষমা কৰিব যিমান জইন পেইন হৈ পেলে আছে দুখ পাইছে এই সব খাও কোপনিৰ পৰা আপুনি তাক মুক্তি কৰি দিয়ক প্ৰভু যীশু খ্ৰীষ্টৰ নাম পা যিমান জইন পেইন প্ৰভু যীশুৰ নাম পা সুস্থ হৈ যা নিৰ্মলাৰ চিষ্টাৰ যিমান জইন পেইন গাৰ বিষ কাঠুৰ বিষ যীশু খ্ৰীষ্টৰ নাম পা সুস্থ হৈ যা নাজৰা প্ৰভু যীশুৰ নাম পা সুস্থ ইদান বৰ্ম কাৰ্ডে প্ৰাৰ্থনা কৰিছে প্ৰভু পৰমেশ্বৰ যিটো তাৰ চলজাৰ পেইন হৈ পেলাই আছে প্ৰভু তেওঁ জানি আঞ্জনা কৰা দায়ু কৰা তাৰ পাপ অপৰাধটো ক্ষমা কৰি দিয়া যি চৈতানে পিতা ঘৰত অশান্তি দুখ কষ্ট সমস্যা আছে এই চবৰ পৰা আপুনি তাক মুক্তি পা যিমান দুষ্ট আত্মা পাপ আত্মা চব যিটো খ্ৰীষ্টনা পা ইৰাণী বৰ্মা পা কাৰণে মই প্ৰাৰ্থনা কৰিছো ও পবিত্ৰ ঈশ্বৰ এই মত আপুনি আশা পাব তাৰ হাতত যিমান বিষ চব আছে চলজাৰ পেইন চব প্ৰভু যীশু খ্ৰীষ্টৰ নাম পা তুমি সুস্থ হৈ যা নাজৰাত প্ৰভু যীশুৰ নাম পা সুস্থা সকলো বিষ পা আজাদ হৈ যা ও হালেলুয়া পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰি দিয়ক তেওঁ সুস্থ হৈ পেলাই যা আপোনাক ধন্যবাদ দিবা তেওঁৰ ফেমিলি চব ৰিপেয়াৰ হব কেনে মন পৰিৱৰ্তন হব কেনে আপুনি আশীৰ্বাদ কৰি দিয়ক প্ৰাৰ্থনা কৰিছো মধুমতী দাসকে প্ৰাৰ্থনা কৰিছো প্ৰভু যিমান তাৰ ভৰিৰ বিষ চব আছে নি পেইন চব আছে আৰু থাইৰয়ড বেমাৰ চব আছে প্ৰভু পৰমেশ্বৰ এই চবৰ পৰা আপুনি তাক মুক্তি কৰি দিয়ক জানি আঞ্জনা কৰা ডায়েৰি কৰা মানুহ জাতি হোৱা কেনে ভুল ভ্ৰান্তি কৰে প্ৰভু তাৰ পাপটো আপুনি ক্ষমা কৰি দিয়ক যি ডাঙৰ লৰ্ড পিতা বেয়া বস্তু খাই পেলাই এডিকচন হৈ আছে এই সব ভাল সুপনি পা তেওঁলোকক মুক্তি কৰি দিয়ক যি চাটানে আজি তেওঁলোকৰ ঘৰ সোমাই পেলাই ঘৰটো অশান্তি কৰি আছে যিমান চাটানি আত্মা চা পাপ আত্মা চা যিশু খ্ৰীষ্টৰ পৰা এই ভনীজনী জীৱনৰ পৰা শান্ত ওলাই যা নাজানে প্ৰভু যিশু খ্ৰীষ্টৰ ওলাই যা যিমান ভৰিৰ বিষ আত্মা চা আঁঠুৰ বিষ আত্মা চা যিশুক নামৰ পৰা ওলাই যা থাইৰয়ড বেমাৰ চা যিশু খ্ৰীষ্টৰ ওলাই যা ঘৰ অশান্তি আত্মা চা মদ ভাং বিড়ি চিগাৰেট খোৱা আত্মা যিশুক নামৰ পৰা ওলাই যা ভাল জব পাব কেনে দিয়া ভাল শান্তি হব কেনে দিয়া যিশুক নামৰ পৰা ওলাই যোৱা ও হালেলুয়া পবিত্ৰ ঈশ্বৰ এই মত আপুনি আহক হব আপোনাৰ পবিত্ৰ হাত তেওঁলোকৰ ওপৰত ৰাখি দিয়া যিমান পিতাৰ ভৰিৰ বিষ চব আছে প্ৰভু যিশুক নামৰ পৰা সুস্থ হৈ যা যিমান আঁঠুৰ বিষ চা যিশু কেষ্ট নাপালাই যা নাজানা প্ৰভু যিশুক নামৰ পৰা সুস্থ হৈ যা ও হালেলুয়া পবিত্ৰ ঈশ্বৰ যিমান থাইৰয়ড বেমাৰ চা যিশুক নামৰ পৰা সুস্থ হৈ যা যিশু কেষ্ট নাপা সুস্থ যিমান ডাঙৰ এটা এডিকচন হৈ আছে বেয়া বস্তু পাত সকলো চেতনৰ বান্ধৰ পৰা তুমি আজাদ হৈ যা যিশুক নামৰ পৰা প্ৰভু আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰি দিয়ক কিয়নো বেৰোজগাৰী থকা কেনে আজি তেওঁলোকৰ জীৱনত চিন্তা ডিপ্ৰেশ্যনৰ পৰিছে আপুনি আশীৰ্বাদ কৰি দিয়ক ভাল চাকৰি এটা পাব কেনে আৰ্ণ কৰিব কেনে নিজৰ ফেমিলিটো ভালকে চাব পাৰিব এনেকা আপুনি আশীৰ্বাদ কৰি দিয়ক প্ৰাৰ্থনা কৰিছো ধ্ৰুৱ কেনে প্ৰভু পৰমেশ্বৰ তেওঁৰ ল'ৰাটো কেনে পিতা 7 বছৰৰ পৰা এলাৰ্জি বেমাৰ হৈ পেলাই আছে কষ্ট পাই আছে প্ৰভু পৰমেশ্বৰ এই চবৰ পৰা মুক্তি দিয়া মাতৃ পিতৃ হাও সুপনি যদি ল'ৰা ছোৱালী জীৱনত আহিছে এই চব হাও পৰা আপুনি তাক মুক্তি কৰি দিয়ক যিমান দুষ্ট আত্মা পাপ আত্মা এলাৰ্জি আত্মা চা যিশুক নামৰ পৰা সেই ল'ৰাটো জীৱনৰ পৰা শ্ৰেণান্ত ওলাই যা যিশু খ্ৰীষ্ট নাম পৰা ওলাই যা এলাৰ্জি আত্মা শ্ৰেণান্ত ওলাই যা যিমান কফ চব যিশু খ্ৰীষ্ট নাম পৰা ওলাই যা শ্ৰেণান্ত ওলাই পেলাই যোৱা ও হালেলুয়া পবিত্ৰ ঈশ্বৰ এই মত আপুনি আহক প্ৰভু আপোনাৰ তেজ ঢালি দিয়ক আৰু সকলো অভিশাপৰ পৰা আপুনি তেওঁলোকক মুক্তি কৰি দিয়ক আপুনি আশীৰ্বাদ কৰি দিয়ক প্ৰভু যীশুৰ নামৰ পৰা সুস্থ হৈ যাওক
jiman alergi apa tumi husto hai ja di festa apa husto hai ja babu apuni akibat koi ja kapunara husto koi ja anu abi apa apa mukti koi ja bakti pite hau kupani jadi aja apuni husto pita hau apa mukti koi ple lora tu husto koi ja aru husto hai ple je apna dhene bati bapai ba partna koi si pita sarita islami kene partna koi si babu jau je pita permesa Bono isle joli isle aro pabu permesa kapa khasab hukabo kenejo jisu testna pa hukaija jiman khasab aro ta pani ulai thakasa jola pura korasa jisu nama pa hustaija nasra pabu jisu testna pa tumi complete husto haija jisu testna pa tumi hustaija pabu apuni akhir bar pabu apuni anugrah kara logate pabu rati undo tuponi dia kenu rati ta apuni bisram karibo kenejo je tuponi to apunar dam hoy pabu ar undo tuponi aibo kenejo যেতিয়া বিশ্বাস পাপ করিব সুন্দর টুপনি হব কেনিব আর নতুন রাতি পাপরা নতুন হকি নতুন বল আপনি তো দান করা প্রার্থনা করছো মালিকা শর্মা কানে পিতা তেওর হাজবেন্ড কানে প্রার্থনা করছি প্রভু পরমেশ্বর যেটু বা হাতু তেওর বিখয় পেলে থাকি যায় হে পবিত্র ঈশ্বর তেওর অপরাধ আপনি ক্ষমা কই দিয়া আমি জানু প্রভু দাই দুঃখ করা কানে ভুল ভ্রান্তি করা কানে আজি সাতানে হে ঘাট বগা হাতর হাত লগা প্রভু যিমান দুষ্ট আত্মা পাপ আত্মা বিক আত্মা যা যিশু নাম পা উলাই যা যিশু কৃষ্ট নাম পা মালিকা শর্মা হাজবেন্ড জীবন পা সনাত উলাই যা যিশু নাম পা আহ প্রভু আপনি আশীর্বাদ করে দিয়া আপনার পবিত্র হাত আপনি তাত লগাই দিয়া যেটা আপনার গজার মারা হাত আছে আপনি তাত লগাই দিয়া তে সুস্থ হব পারে সকল বেমার পা সুস্থ হয়ে যা যিশু নাম পা যিশু কৃষ্ট নাম পা তুমি সুস্থ হয়ে যা পার্টনার কইছো প্রভু সবি সুভাষী পিতা তার কেনে পার্টনার কইছো যিমান কিডনি পিতা ডেমেজ হয়ে গেছে আর প্রভু পরমেশ্বর তে কষ্ট পাইছে কষ্ট পাই আছে প্রভু পরমেশ্বর আর তেও কেনে পার্টনার কইছো তেওর গা থাকা যিমান দুষ্ট আত্মা পাপ আত্মা অহুসি আত্মা সা যিশু কৃষ্ট নাম পা উলাই যা তেও ধরিল পা সকান্ত উলাই যা যিমান কিডনি সব তেও বিয়া হৈ পলে গৈছে ডেমেজ হৈছে আর ভৰি ফ্র্যাকচার হৈছে সুস্থ হব পা নাই কা ও পবিত্র ঈশ্বর এই সব ফাউ কুপলি পা মুক্তিয়া যি সাতানে হাত লগাইছে নাজরাত প্রভু যিশু কৃষ্ট নাম পা এ ভাই তো জীবন পা সকান্ত উলাই যা যিশু কৃষ্ট নাম পা উলাই যা আহ প্রভু আপনি আশীর্বাদ কই যা তার কিডনি জুটা আপনি সুস্থ হব কেনে যা প্রভু মানুষ বডি বনাত অর্গেন বনাওটা ঈশ্বর আপনি হয় আপনি আশীর্বাদ কই যা আর কি কিডনি সব রিকভারি হব কেনে যা আর যে ভরি যে ফ্র্যাকচার হয়েছে সুস্থ হব কেনে যা প্রভু যিশু নাম পা সুস্থ হয়ে যা যিশু কৃষ্ট নাম পা সুস্থ হয়ে যা আপনি আশীর্বাদ কই যা লগাতে তেওর বিজনেস তো ভাল হব কেনে যা রাস্তা খুলি দিয়ে পিতা পরমেশ্বর টাকা পয়সা আহিব কেনে আর প্রভু পরমেশ্বর তার ট্রিটমেন্টত বেশি টাকা পয়সা খরচ হব কেনে সুস্থতা পেলাই যে ধন্যবাদ দিব পাইব পাটনা কৈছো পংকজ সেন কেনে প্রভু পরমেশ্বর তার কেনে পটা যেটু এক্সিডেন্ট হয়ে পেলে আর প্রভু হাতর যেটু ডিসলোকেট হয়ে পেলে আছে আর বিজনেস সাকসেস হব পার নাইকা প্রভু যিশু কৃষ্ণ নাম পা সেটানি আত্মা যা বিমান তার ডিসলোকেট হয়ে থাকাটো যিশু নাম পা উলাই পেলাই যা যিমান হাতর বিক আত্মা সব যিশু কৃষ্ট নাম পা উলাই যা সৈতান এই সন্তান সবক এরি দে এই সব ঈশ্বর সন্তান ঈশ্বর বন্দি রয় যিশু কৃষ্ট নাম পা উলাই যা ভরির হাতর বিক সব যিশু কৃষ্ট নাম পা হস্ত সুস্থ হব কেনে দিয়া ঈশ্বর আশীর্বাদ থাকিব কেনে দিয়া যিশু নাম পা উলাই যা প্রভু যিশু আপনি আশীর্বাদ করে দিও তেওঁলোকে আপোনাৰ ওচৰত প্ৰাৰ্থনা হয় বিচাৰিছে আপোনাৰ অনুগ্ৰহ হাত ৰাখি দিয়া আৰু আজি পা যিমান বিক আত্মা পা তুমি আজাদ হৈ যা যিশু নাম পা যিশু কৃষ্ট নাম পা তুমি সুস্থ হৈ যা প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়ক তাৰ বিজনেছ কেনে ৰাস্তা খুলি দিয়ক তাৰ টকা পইচা আহিব কেনে আৰু প্ৰভু পৰমেশ্বৰ উন্নতি পদত যাব কেনে আপুনি আশীৰ্বাদ কৰি দিয়ক ধুনু কলিতা কেনে পাটনা কৈছো এস্তমা আছে প্ৰভু পৰমেশ্বৰ তেওঁৰ কেনে পাটনা কৈছো তেওঁৰ ছোৱালীজনী পিতা কা হৈ পেলে আছে এই চব কেনে পাটনা কৈছো প্ৰভু জানি আঞ্জান কৰা ডাইডু কৰা কোনো কলিতাৰ সকলো ভুলটো ক্ষমা কৰি দিয় সকলো পাপ পা মুক্তি কৰি দিয় তেওঁলোকৰ জীৱনত থকা যিমান দুষ্ট আত্মা পাপ আত্মা অসী আত্মা চা যিশু নাম পা ওলাই যা কোনো কলিতা জীৱন পা ওলাই যা তেওঁৰ ছোৱালী যি জিলোপা চেতান্ত ওলাই যায় যিমান কাহ আত্মা চা
disuk nama pa ulat leja diman estema sa ukhalo bokani dia kosto dia atma disuk nama pa ulaja oh haleluya pabitra ishwar apuni aha pabo apunar pabitra tes kalpani buat tes tu tupatu apuni teo gar paribo dia diman estema sa disuk nama pa husto aja disuk destana pa tumi husto aja diman kaf ase ka atma sa disuk nama pa tumi bondo aja disuk destana kansa bondo aja pabo apuni akhir ba kaido apne blessing kai ja apne anugrah kara prabhu te duta swali upar apne akhirbad kara apne rakha kara rupali sekha kane partner ko su prabhu parmeshwar te jima pita petor bigsap ase ei sobapa apne ta mukti kai ja prabhu parmeshwar apne anugrah kara prabhu jiman tar periye chote mene petor bigsap aja he di osi atma karshap atma disuk nama pala ja petor bik atma mensote pet bik kara atma sab disuk nama pa ulai jule ja lora swali hobo kani dia ar kosto dia atma tar po petor hat logua atma sab disuk desta na pa jadu motor kara bhut pret atma sab disuk desta te je tik mai bani so ar kedi so sanam ta ulai blai jule ja oh hallelujah pavitra ishwar ei mat apuni aha pabo apunar he sabu karmara pavitra testu tupatu ter gat koribo kane jo ar jiman petor bikopa apuni ta pusto kai ja jisuk nama pa pusto ja pabo apuni akhir bar kara tai garbhavati hobo kane ja garbhatu apuni khuli ja pita parmesha hantan hobo kane ja matri piti hobo apuni apnar dhanyabad dibo paibo eneka apuni akhir bar kai ja partner korsu pabo parmesha jiman subo kane etia moi partner kori asu pabo तेल को जीवन आखिर बात कही जो प्रभु तेल को दुख कष्ट हमेशा सब अपने ले जो जीवन फाइनेंशियल प्रॉब्लम सब आसे ए प्रत्येक जीवन पा पिता परमेश्वर फाइनेंशियल प्रॉब्लम सब अपने अप्लाई जो आर्टल को घर हंटी आनंद हो पिता परमेश्वर तेल के अपना जानो अपनी जे ईश्वर है अपना सब मूड वाले जे अपने आखिर बात कही जो ओ हालेलुया पवित्र ईश्वर अपना ईश्वर पा कोनो खाली हाथ ना जाए आज जीवन सुबह कने आमी पार्टनर कछो तेल को जीवन आखिर बात कही जो जे सब आज ऑनलाइन जुगे रे प्रोग्राम सब अटेंड कर छ जिरो तेल का प्रार्थना है बिसरा नाय आर प्रभु तेल का पुनी से तेल को जीवन अपनी काम करो अपनी सुरक्षा दिबो ओ पवित्र ईश्वर कोनो करु दुर्घटना एक्सीडेंट विपद आपद पा तेल को रक्षा करबा अपनी आत्मा तेल के हाबी हात कर विश्वास थबो कने आत्मा थकिबो पाइबो अपना धन्यवाद दिबो पाइबो लो प्रभु परमेश्वर प्रत्येक म अपना हात छुडाइछु प्रार्थना प्रभु यीशु नामत पुजिसु आमीन थैंक यू भाई हम लोग प्रार्थना में आगे चले हम लोग इस समय मैं दुआ करना चाहता हूं जो ऑनलाइन में है जियो कॉल ऑनलाइन तसे ते लोग प्रभु पे प्रार्थना करी विश्वासत থাকিबो और आप लोग के ऑनलाइन थका भाई बनी अपले निजर पेज निजर प्रोफाइल हमारे प्रोग्राम तो शेयर करिबो और जियो कॉल अति मध्य निजर अनुरोध पछाइसे आमी ते लोग प्रभु पे प्रार्थना करी आसु यदि आप लोग के आते अपनी अमर अनुष्ठान এতিয়া জয়েন কৰিছে আমি তথাপিও আপোনালোকৰ নামটো পাইছো আমি প্ৰাৰ্থনা কৰি দিম হালেলুয়া প্ৰেইজ দ্য লৰ্ড জিয়াবলৰ বাবে পাইছো আমি তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰিম পবিত্ৰ ঈশ্বৰ পিতা মই ধন্যবাদ দিছো এই সময়ত তোমাৰ আশীৰ্বাদ অনুগ্ৰহ আৰু দয়াৰ কাৰণে প্ৰভু ধন্যবাদ দিওঁ যি ভাই ভনী সকলে প্ৰভু আজি আমাৰ এই অনুষ্ঠানত যোগদান কৰিছে আমি তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰিছো প্ৰভু যিসকলে ফেচবুক লাইভ ইউটিউবৰ যোগেদি আমাক জইন কৰিছে তেওঁলোকৰ প্ৰত্যেকজনৰ ভুল ভ্ৰান্তিবিলাক প্ৰভু তুমি ক্ষমা কৰি তেওঁলোকক খুচি আৰু পবিত্ৰ কৰা যিমান দুষ্ট আত্মাবিলাক আছে তেওঁলোকৰ প্ৰত্যেক জীৱনৰ পৰা ছয়টা আত্মাবিলাক এৰি দে যিমান ভাই ভনী সকলে আজি আমাৰ জইন কৰিছে প্ৰত্যেকজনৰ জীৱনৰ পৰা ওলাই যাবলৈ আজ্ঞা দিছো প্ৰভু যিশু নামত প্ৰভু তুমি আশীৰ্বাদ प्रार्थना करो नाम यामो सिस्टर प्रभु आप इस प्रभु परमेश्वर आपका संतान का ऊपर आप आशीष दे जो भी उसका प्रॉब्लम है जो भी उसका बीमार है जो भी उसका समस्या है प्रभु आप बहन यामो का हर एक प्रॉब्लम को हर एक दुख को आप उठा ले इस समय में दुआ करता हूँ पिता उसका परिवार का ऊपर आशीष दे उनका बच्चों का ऊपर आशीष दे उनका इनकम सोर्स का ऊपर आशीष दे इस समय में ऑनलाइन सर्विस के द्वारा इस परिवार के लिए प्रार्थना कर रहा हूँ प्रभु जो भाई इस समय सिनाई जो है प्रभु और यह जो सिलोम है जब जो अभी लाइन पे है प्रभु उन लोगों पर आशीष दे प्रभु मैं दुआ करता हूँ यामु के लिए प्रभु आशीष दे यीशु मसीह के नाम से चंगी हो जाए यीशु के मसीह के नाम से अब चंगी हो जाए मैं प्रार्थना करता हूँ मनोज राज के लिए प्रभु भाई मनोज का ऊपर आशीष दे जो विश्वास के साथ इतने दूर से प्रभु हमारे साथ जुड़े हैं भाई मनोज का जीवन में अब काम करे यीशु का नाम से हर एक दुख से हर एक
जो प्रॉब्लम से छुटकारा पाए यीशु का नाम से प्रभु मैं प्रार्थना करिसे के अंजुला दत्त सेतिया एसिस्टर ऑफ पचमी आपके बात करिबा तेका तो जी प्रभु खबजा आसे धार बिलाक आसे मैं प्रार्थना करू तेका तो बहुत चिंता होय आसे लोनर कने अप्लाई करिसे के तो डिक्लाइन होइसे प्रभु जीसु किंतु तेका तो हस्बैंड जे लोन हाउसिंग लोनर कने अप्लाई करिसे प्रभु तुमी जते आशीर्वाद करिबा आरो हे हाउसिंग लोन तो जेन प्रभु हालेलुया पिता तेओ पाए तार बाबे तुमी आशीर्वाद करिबा तेका तो दुख बिलाक धार बिलाक मारिबो कारणे जितु प्रभु लोन लबिने तो घुराई दिबो पारा नाय तुमी तो आशीर्वाद करा सहाय करि दे पितृसर ओ टका पैसा केने के मैनेजमेंट करबा लागे तुमा केने के दिबो लागे तुमार कामत केने के सहाय करबा लागे निजर पयल केने के चलाबा लागे तेने को तुमी तो आशीर्वाद दान करा सिस्टर अंजुला दत्त सेतियार पर प्रभु तुमा अनुग्रह आशीर्वाद থাকিবা দিবা ভবানী দই মারি সিস্টারক তুমি আশীর্বাদ করা লগতে তেও পড়ল তুমি আশীর্বাদ থাকিবলে দিয়া হনি বাইদ উপর তুমি আশীর্বাদ থাকিব দিয়া তেও লকে বিশ্বাস করে প্রোগ্রাম যে টেন কৰিছে তেও জীবনত তেও পড়ল উপর আশীর্বাদ করা অজয় রাভার উপর তুমি আশীর্বাদ করা প্রীতি খেজুরি সিস্টারক আশীর্বাদ করা প্রভু এই দরে গেবে কনসিভ করব কানে যেটো আশা কৰিছে প্রভু তেও জীবনত প্রীতি খেজুরি সিস্টারক আশীর্বাদ করা অনেকে প্রভু আমার প্রার্থনা যোগেদি কনসিভ হৈছে প্রভু তুমি তেও লোক আশীর্বাদ কৰিছা সন্তানৰ মাতৃ হ'ব কাৰণে হনি খেজুরি পত্তুমি আশীর্বাদ করা সহায় করে দিয়া গৌরব বাড়ি ভাই পত্তুমি আশীর্বাদ করা যে বিশ্বাসে আজি প্রোগ্রাম চয়ে টেন করিছে লগতে বিশ্বজিৎ বড়ুয়া এ ব্রাদার পত আশীর্বাদ করা নিবেদিত সমুয়া তার জীবন তুমি আশীর্বাদ করা জি প্রভু তেও তুমি ব্লেসিং দিছা জি গর্ভত থাকা সন্তান তুমি সুরক্ষা দিবা নবম সিনার পত আশীর্বাদ করা লগতে ফ্রান্সিস দাস তেও পত তোমার আশীর্বাদ থাকি বলে দিবা হালেলুয়া গীতাঞ্জলি পাতকিরি সিস্টার পত আশীর্বাদ করা গীতাঞ্জলি পাতকিরি সিস্টার জীবন সমস্যা বিলাক আছে প্রার্থনা করতে পরিয়াল তো কারণে প্রভু গীতাঞ্জলি পাতকিরি সিস্টারক পরিয়ালটো উপর আশীর্বাদ করা তেওঁলোকে শান্তি দিয়া সেই ঘর থকা অশান্তি বিলাক আঁতৰি যায় আৰু লগতে পাব তেওঁ পৰে পাব কনসিভ কৰিব কাৰণে তুমি পাব যেনেকে বাবু 90 বছৰ বয়সত সারা কনসিভ কৰিব দিছিলা এই ভনীকো তুমি আশীর্বাদ করা বে মাতৃ হবৰ কাৰণে অনুগ্ৰহ দান করা শরৎ প্ৰভা দাসৰ ওপৰত তুমি আশীর্বাদ করা ৰাজ দত্তৰ ওপৰত তুমি আশীর্বাদ করা কল্যাণী দিহিঙীয়া ওপৰত আশীর্বাদ করা হন্তন বৰা সিস্টাৰ ওপৰত আশীর্বাদ করা বন্তি বুঢ়া গোহাঁই চেতিয়া তেওঁৰ জীৱনত তুমি অনেক আশীর্বাদ কৰিছা যিটো পাব আমি হেক করব নোৱাৰো বৰ্ণাই এই ভনীক তুমি আশীৰ্বাদ কৰিবা ৰিবিকা তাঁতীৰ ওপৰত আশীৰ্বাদ কৰা দীপা চেতিয়া ভনীৰ কাৰণে প্ৰাৰ্থনা কৰো হালেলুয়া পিতা প্ৰভু যীশু তুমি অনুগ্ৰহ কৰা তাইৰ জীৱনত তোমাৰ আশীৰ্বাদ আহিবলৈ দিয়া যিটো প্ৰভু তাই বিবাহৰ ৰাস্তাবিলাক ছয়তানে বন্ধ কৰি ৰাখিছে প্ৰভু যীশুৰ নামত সকলো বন্ধ ৰাস্তাবিলাক খুলি যাওক প্ৰভু তুমি আশীৰ্বাদ কৰা উপযুক্ত জীৱন সংগীত তুমি দিয়া পিতা জীয়াই থাকিবৰ কাৰণে দুখ কষ্টত ভাগ বতৰা কৰিবৰ কাৰণে আৰু প্ৰভু যীশু পিতা তাইৰ জীৱনটো সুন্দৰ হ'বৰ কাৰণে ভনী দীপাৰ ওপৰত তুমি আশীর্বাদ দান করা পিতা অঙ্কুর শর্মা কানে প্রার্থনা করেছো প্রভু তেওঁলোকৰ জীৱনত যি প্ৰভু পিতা বাধা আছে অঙ্কুর শর্মা পল্লৱী কানে প্রার্থনা করেছো প্রভু তেওঁলোকৰ ফাইনেন্সিয়াল প্রবলেম বিলাক যিবিলাক অসুবিধাত ভুগিছে প্রভু তেওঁলোকে যেন প্রভু তোমাক বিশ্বাস করে প্রার্থনা করে আর সমস্যা বিলাক পৰা মুক্তি পায় মানে তোমাৰ ওচৰত নিবেদন করেছো সাকে সাকে তেনজিং কানে প্রার্থনা করেছো মই বেহতেনজিং प्रभु का ऊपर आप जो विश्वास करके इस प्रोग्राम में अटेंड किया है प्रभु जरूर आपका जीवन में आशीष करने जा रहे हैं ओ हालेलुया प्यारे प्रभु आप बहन जो टेंजिंग का ऊपर आशीष कीजिए प्रभु उनका जो भी प्रॉब्लम है जो भी उसका दुख है जो भी उसका समस्या है प्रभु आप उठा ले और प्रभु उसको आप आशीष दे आपका पवित्र आत्मा से आप भर दे मैं दुआ करता हूँ प्रार्थना कर भारती बड़ा सिस्टर ऊपर तुम्हें आशीर्वाद करा देखा तो पहले ऊपर तुम्हें आशीर्वाद था बोले दिया मैं दुआ करता हूँ दामारी कौम के लिए प्रभु दामारी समय उसका हस्बैंड विपुल हरेक का ऊपर आशीष दे पिता उस परिवार को ऊपर आशीष दे जिस परिवार में प्रभु दमारी रहती है प्रभु उसका पूरा परिवार को आपको जाने विश्वास करे इसी रीति से प्रभु आप प्रभु दमारी उसका परिवार को आशीष दे प्रार्थना कर नमिता नंद भनेर पत्र में आशीर्वाद पड़ा देखा तो पड़े तो घोड़ो खा दीबा विपद बिगिनी सकार फान परीक्षा पर रक्षा करीबा अल्पना गगोई सिस्टर पर आशीर्वाद पड़ा प्रभु जीशु जे विश्वास करे आज प्रोग्राम जो अटेंड करी से तुम्हें आशीर्वाद पड़ा प्रतिमा बोरा पर आशीर्वाद पड़ा आप জনাকৰ পত্তুমি আশীৰ্বাদ কৰা প্ৰভু তোমাক বিশ্বাস কৰি প্ৰগ্ৰামটো এটেণ্ড কৰিছে তুমি সহায় কৰিবা প্ৰভু যীশু বীৰেণ তেৰণৰ পত আশীৰ্বাদ কৰা মল্লিকা শৰ্মা চিষ্টাৰক আশীৰ্বাদ কৰা ৰাণা দত্ত ব্ৰাদাৰক আশীৰ্বাদ কৰা মনোজ ৰাজ ভৱেশ বৰকাপতি ডাঙৰীয়াৰ কাৰণে প্ৰাৰ্থনা কৰো প্ৰভু যিটো আজি তেওঁকে তাক প্ৰভু পিতা বিশ্বাসৰ পৰা সহায় পেলাবৰ কাৰণে ছয়তানে নানা পৰীক্ষা আনি দিছে প্ৰভু মই প্ৰাৰ্থনা কৰিছো হালেলুয়া যিমান বিশ্বাসৰ ছয়তানে বাধা দি আছে হালেলুয়া প্ৰভু মই তোমাৰ ওচৰত নিবেদন কৰিছো প্ৰভু তেওঁলোকৰ প্ৰত্যেকটো তেওঁৰ জীৱনত আহি থকা প্ৰত্যেকটো বাধা বিলাক খেদাই আছো মনৰ বিষ কৰা প্ৰেছাৰ জীৱন যাক বাধা দিবৰ কাৰণে বিচাৰা ছয়তান ভৱেশ বৰকাপতি জীৱনৰ পৰা ওলাই যাব লাগে দিছো তেওঁ বিশ্বাসটো সহায় দিবৰ কাৰণে বিচাৰা তেওঁ যিটো আজি এইটো যিটো তেওঁ আজি হোম পৰা দি পোৰা আছে ৰূপ
মাটি খপা আছে এইটো বিশ্বাসত তেওঁ সহায় করে বা সহায় দিব কাৰণে বিচাৰা সদন্ত এৰি দে তুমি আশীর্বাদ কৰা পাব বিশ্বাসত বাঢ়িব কাৰণে সকলো বিলাক প্ৰভু জগতিকতাৰ পৰা উলাই তোমাক বিশ্বাস কৰি চলিব পাৰিব তুমি তেনে আশীর্বাদ কৰা মনোজ দাসৰ পৰা আশীর্বাদ কৰা মনিকা মেইনস তেখেতৰ পাব পিতা আশীর্বাদ কৰা হিলিং দিয়া মেইনটো গলিতাৰ পৰা তোমাৰ আশীর্বাদ থাকিব কাৰণে দিবা প্ৰাৰ্থনা কৰো শ্ৰীমতী ৰাণু বৰুৱা তেখেতৰ কাৰণে প্ৰাৰ্থনা কৰিছো যে 1000 টকা দান তোমাৰ ৰাজ্য বিস্তাৰ কৰিব কাৰণে আগবঢ়াইছে পিতা এদান তোমাৰ কাণে আগবাইছে বাবু তেখেতৰ ভৰালত উপস্থিত পৰাকৈ দিয়া তেখেতৰ উপাৰ্জনৰ পথবিলাক তুমি মুকলি কৰি দিয়া সহায় কৰি দিয়া পিতৃৰ তেখেতৰ জি প্ৰভু ঘৰখন পৰিৱৰ্তন হ'ব কাণে তোমাক জানিব কাণে লৰা দুজন আছে বাবু আশীৰ্বাদ কৰা ছোৱালী সুনাইনা ওপৰত আশীৰ্বাদ কৰা গভৰ্ণমেণ্ট জব এটা পাবৰ কাণে আমি প্ৰভু তোমাৰ ওচৰত ৰাখিছো প্ৰভু বিষয়টো তুমি যেনেকৈ পাবো ঈশানৰ জীৱনত আশীৰ্বাদ কৰি এটা চাকৰি দিছা তেনেকৈ ভনী সুনাইনাক তুমি আশীৰ্বাদ কৰা দিনুমণি কলিতা তেখেতৰ ছোৱালী জ্যোতিমা বাবু যিশু কলিতা অবাধ্য মাক বাপেকৰ কথা নহলে যাৰ কাৰণে ঘৰখনত অশান্তি হৈ পৰিছে প্ৰাৰ্থনা কৰো জ্যোতিমাৰ কাৰণে প্ৰভু তাইৰ জীৱনত থকা যিটো দুষ্ট আত্মাই তাইক অবাধ্য কৰিছে পিতৃ মাতৃৰ বিৰুদ্ধে আচৰণ কৰিছে পৰিয়ালৰ ডাঙৰৰ কথা শুনিবৰ কাৰণে দিয়া নাই মাক আৰু দেউতাকক লজ্জিত কৰিছে এই দুষ্ট আত্মাক মই জ্যোতিমা জীৱনৰ পৰা ওলাই যাবৰ কাৰণে আজ্ঞা দিছো মাক দেউতাকক লজ্জাত লাজ দিয়া আত্মাবিলাক এৰি দে জ্যোতিমা জীৱনৰ পৰা সাধাৰণ আত্মাবিলাক ওলাই যাবলৈ আজ্ঞা দিছো তুমি আশীৰ্বাদ কৰা পিতা প্ৰভু আজিৰ পৰা তাই যে মাতৃ পিতৃৰ কথা বাধ্য হলে বাধ্য হয় যিটো মনত আহে সেইদৰে নচলি যেন বাবু সমাজৰ নীতি নিয়ম মানি চলিব পাৰে আৰু লগতে প্ৰভু যিশু পিতা মই প্ৰাৰ্থনা কৰো তেওঁ পৰিয়ালটো যেন পাব যি অশান্তি আছে অশান্তিবিলাক শান্ত হবলৈ দিয়া অভয় দাসৰ কাৰণে প্ৰাৰ্থনা কৰিলো প্ৰভু তুমি আশীৰ্বাদ কৰা তুমি তেওঁ যিটো ইণ্টাৰভিউ আছিলে চাকৰি প্ৰভু যিশু তুমি সহায় কৰিলা 3 তাৰিখত তেওঁ ইণ্টাৰভিউটো প্ৰভু পাছ কৰিছে এতিয়া প্ৰভু ৰাইটিং আছে ভাইবা তুমি আশীৰ্বাদ কৰিবা প্ৰভু ভাইবা ৰাইটিঙত যেন পাছ কৰে তুমি এনে আশীৰ্বাদ কৰি দিয়া প্ৰভু তুমি সহায় হোৱা অভয় ওপৰত তোমাৰ আশীৰ্বাদ থাকিব দিবা যাতে প্ৰভু তেওঁ এই ভাইবাটো পাছ কৰে ৰাইটিংটো পাছ কৰে আৰু প্ৰভু তাই পুলিচৰ চাকৰিটো যেন পাৰ্মানেণ্ট হয় তুমি তেনে আশীৰ্বাদ কৰিবা তনুজা দাসৰ কাৰণে প্ৰাৰ্থনা কৰো প্ৰভু তনুজা দাসৰ ওপৰত তুমি আশীৰ্বাদ কৰা বহুত সমস্যা বহুত দুখত আছে ঘৰখনত শান্তি নাই তুমি এই তনুজা দাসৰ ওপৰত আশীৰ্বাদ কৰা তেওঁ মুখলৈ তুমি প্ৰভু তেওঁ হৃদয়লৈ তুমি চোৱা তেওঁ পৰিয়ালটোলৈ তুমি চোৱা আশীৰ্বাদ কৰি দিয়া মাৰ্চি বৰগোহাঁই তেওঁ প্ৰভু যিশু চাকৰিৰ বাবে এটা প্ৰভু যিশু সন্তান প্ৰাপ্তিৰ বাবে আৰু এটা ব্লক বাবে মাটিৰ টুকুৰাৰ বাবে প্ৰাৰ্থনা বিচাৰিছে মাৰ্চিৰ ওপৰত তুমি আশীৰ্বাদ কৰা পিতা অ দয়াময় পিতৃ ভাল জব এটা পাবৰ কাৰণে ভাল প্ৰভু যিশু পিতা জেগাত মাটি এটুকা ল'ব পাৰিব তাৰ বাবে আৰু এটি সন্তান বিচাৰিছে প্ৰভু তুমি সকলোবিলাক দান কৰা আজি যিমানবিলাকে প্ৰগ্ৰামত এটেণ্ড কৰিছে প্ৰভু অনলাইনৰ যোগেদি আৰু যিসকলে ইতিমধ্যে আমালৈ অনুৰোধ পঠিয়াই দিছে প্ৰত্যেকৰ ওপৰত তুমি আশীৰ্বাদ কৰিবা গৌৰৱ মহিমা তোমাকে দি প্ৰাৰ্থনা যিশু খ্ৰীষ্ট নামেৰে জনাইছো আমেন তেল আৰু পানীৰ কাৰণে বিনয় প্ৰাৰ্থনা কৰিব আপোনালোকে এই তেল পানীটো এনেই আমাৰ ঘৰলৈ লোৱা তেল বুলি এনেই ৰাখি নিদিব বা পানীটো এনেই আপুনি তাত ৰাখি নিদিব ভাল জেগাত ৰাখিব আৰু বিশ্বাস কৰি তাক ব্যৱহাৰ কৰিব পবিত্ৰ পবিত্ৰ সৰ্বশক্তিমান ঈশ্বৰ যেহোৱা ধন্যবাদ দিছো প্ৰভু আজি গোটেই প্ৰগ্ৰামটোত আপুনি আশীৰ্বাদ কৰিলে আপোনাৰ অনুগ্ৰহ দৃষ্টি ৰাখিছে তাৰ কাৰণে ধন্যবাদ দিছো আমাৰ প্ৰাৰ্থনা শুনাৰ কাৰণে আপোনাক ধন্যবাদ দিছো প্ৰভু পৰমেশ্বৰ আজি যিমান ভাই ভনী হিচাপে বিশ্বাস কৰি পেলাই প্ৰগ্ৰামত এটেণ্ড কৰিছে প্ৰভু তেওঁলোকৰ ওপৰত আপুনি আশীৰ্বাদ কৰিছে বুলি আমি আশা কৰিছো বিশ্বাস কৰিছো পিতা প্ৰাৰ্থনা কৰিছো প্ৰভু এই মাটিটো তেল আৰু পানী আপোনাৰ চৰণৰ তলত আগবঢ়াইছো এই পবিত্ৰ ঈশ্বৰ মই আপোনাৰ ওচৰত নিবেদন আৰু প্ৰাৰ্থনা কৰিছো প্ৰভু পৰমেশ্বৰ এই পানী তেলটো পৃথিৱীৰ বস্তু আৰু প্ৰভু অসুচি হব পাৰে আপোনাৰ পবিত্ৰ হাত লগাই সুচি পবিত্ৰ কৰি দিয়ক যিমান দুষ্ট আত্মা পাপ আত্মা চব যিটো কৃষ্ট নাপা পানী তেলৰ পৰা জৰাত ওলাই পেলাই দূৰাই যায় যিটো কৃষ্ট নাপা ওলাই দূৰাই যায় অ' হালেলুয়া পবিত্ৰ ঈশ্বৰ এই মন আপুনি আহক আপোনাৰ সেই পবিত্ৰ তেজ কালবাৰীৰ গোৱা তেজটো পিতা যিটো চাবুকে দি আপোনাক মাৰা গৈছে আৰু হাতত গজাৰ মূৰৰ কাঁইটৰ কৃতি দিছে আৰু তাৰ পৰা যিটো পবিত্ৰ তেজ ওলাইছে তেজটো টুপা টুপকে পানী আৰু তেজত পিতা পৰমেশ্বৰ পৰিব কেনে দিয়ক তেল আৰু পানীটো তেজত পৰিৱৰ্তন হব কেনে দিয়ক এই তেলটো তেজ হব কেনে দিয়ক কিয়নো পিতা আপোনাৰ তেজত পিতা মেৰেকল আছে সুস্থতাটো আছে প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়ক যেতিয়া বিশ্বাস কৰি পেলাই তেওঁলোকে পানীটো প্ৰাৰ্থনা কৰি পেলাই খাব যিকোনো বেমাৰ আছে সুস্থ হব কেনে দিব যেতিয়া তেলটো লগাব তেওঁলোকৰ গাত পাব এই বিষৰ পৰা তেওঁলোকৰ বেমাৰ আজাৰ পৰা সুস্থতা হব কেনে দিব
যেতিয়া তেলটো লগা পলে তেলকৰ বাহিৰ যাব আপুনি ৰক্ষা দিব ও হালেলুয়া পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰি দিয়ক প্ৰভু ধন্যবাদ দিছো আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰা কেনে এতিয়া পা প্ৰভু পৰমেশ্বৰে লাষ্ট লৈকে যিমান ঘণ্টা চলে প্ৰগ্ৰামত এটেণ্ড কৰিছে আৰু আপোনাৰ ওচৰত বাক চাইছে আপোনাক সন্মান দিছে তেওঁলোকৰ ওপৰত আপুনি আশীৰ্বাদ কৰিব কেতিয়াও তেওঁলোকক খালী হাত যাবকে নিব আশীৰ্বাদেদি পৰিপূৰ্ণ কৰক তেওঁলোকৰ বিজনেছ তেওঁলোকৰ চাকৰি তেওঁলোকৰ শস্য আদিৰ ওপৰত আশীৰ্বাদ কৰি দিয়ক তেওঁলোকৰ দীৰ্ঘ জীৱন দি আপুনি তৃপ্ত কৰক লগতে প্ৰভু তেওঁলোকৰ পৰিয়ালৰ শান্তি হ'বকে নিদিয়ক আনন্দ হ'বকে নিদিয়ক আৰু তেওঁলোকৰ পিতা যি চব আশা কৈছে সেই আশা চব পূৰ হ'বকে নিদিব সেই পবিত্ৰ ঈশ্বৰ আপুনি তেওঁলোকক ৰক্ষা কৰিব আৰু আপোনাৰ ইচ্ছা হ'লে অহা সপ্তাহ আমি শুকুৰবাৰে আকৌ লগ হৈ পেলাই আপোনাক ধন্যবাদ দিব পাৰিম লগ পিতা পৰমেশ্বৰ এই পৰিয়াল চব আৰু মই নিজকে আপোনাৰ হাতত ঠুদাই দিছো প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত খুজিছো ফেসবুক পেজ পাস্টর গৌরব মহন্ত এই পেজটো আপোনালোকে ফলো করব লাইক করে দিলে ফলো হব যেতিয়া আমি অনলাইন আহিম তেতিয়া আপোনালোকে তার নোটিফিকেশন পাব আমি প্রোগ্রামটো কেতিয়াবা হয়তো আমার পূর্বারে কেতিয়াবা বেলেগ প্রোগ্রাম থাকিব পাৰে তেতিয়া আমি প্রোগ্রাম এটেন্ড লব নোৱাৰিব পাৰো আমি তাক ফেসবুকত আমি দি দিম গতিকে আপুনি খবৰ পাবৰ কাৰণে হলে আমাৰ এই অনুষ্ঠান এই ফেসবুক পেজটো আপোনালোকে ফলো কৰিব সো মই আপছে ৰিকুৱেষ্ট কৰতা হওঁ কি আপ সুখী ৰহে আনন্দিত ৰহে সুৰক্ষিত ৰহে আৰু প্ৰভু কা সাথ মে ৰহে তাকি প্ৰভু আপকো হৰেক সময় আশীষ দে সুৰক্ষা দে और आने वाले दिनों में आपका जो भी प्रॉब्लम है उससे आप आजाद होकर आगे बढ़े इसी कामना के साथ आज इस समय आपसे विदा लेता हूं प्रभु का महिमा हो प्रेज द लॉर्ड गॉड ब्लेस यू